স্বাগতম জনাইছোঁ প্ৰাইম ডিবেট আৰু আৰম্ভ কৰিছোঁ আজিৰ অনুষ্ঠান বিষয় ৰাজনৈতিক দেখিবলৈ পোৱা গৈছে যোৱা কিছুদিনৰ পৰা শাসকীয় পক্ষৰ দলৰ ভিতৰৰ ওচৰত কিছু বাদ বিসম্বাদ আৰু অভিযোগ প্ৰতি অভিযোগ ওলাইছে আৰু এই বিষয়টোক লৈ চৰ্চা হৈছে ৰাজনীতিত এই যি সংঘাত বিষয়টো আৰম্ভ হৈছে নতুন পুৰণি সংঘাতৰ বিষয়টো কোনোবাই কোনোবাই কৈছে আন কোনোবাই একাংশৰ বিৰুদ্ধে বিশুদ্ধগাৰ প্ৰকাশ কৰিছে আৰু কাইলৈ তাৰ মাজতেই ভাৰতীয় জনতা পাৰ্টী এৰিবৰ বাবে সাজু হৈছে প্ৰাক্তন বিধায়ক অশোক শৰ্মাই একে সময়তেই ডিব্ৰুগড়ত তিনিচুকীয়া জিলাত যোৱা দুদিনীয়া বাহৰ পাতি ৰাজেন গোহাঁইৰ নেতৃত্বত কিছু বিক্ষুব্ধ নেতা কৰ্মীয়ে তেওঁলোকে সমবেত হৈ তেওঁলোকে কিছু তেওঁলোকে মনৰ ভাৱ প্ৰকাশ কৰাৰ লগতে তেওঁলোকে সংঘটিত হ'বৰ বাবে চেষ্টা কৰিছে কেইবাটাও বিষয় আছে অৱশ্যে তাৰ মাজত কেইবাটাও কথা আছে ৰমেন ডেকা এজন জ্যেষ্ঠ বিজেপি নেতা তেওঁক গুৰুত্বপূৰ্ণ পদবী ৰাজ্যপাল দিয়াৰ লগে লগে আৰু এই ধৰণৰ আন কেইবাটাও প্ৰক্ষেপ বিশেষতঃ অনাগত সময়ছোৱাত ৰাজ্যসভাৰ আসনকেন্দ্ৰিক বিষয় আহিছে কোৱা হৈছে যে দুই চাৰিজন নেতাই যদিও অসন্তুষ্টি প্ৰকাশ কৰিছে এইটো কেৱল মাত্ৰ ক্ষমতা লাভৰ বাবে এক তেওঁলোকৰ দাম দৰ আচলতে ক্ষমতা লাভ ক্ষমতা আসন পাব লাগে সেইটো চৰ্চা হৈছে ৰাজ্যসভাৰ আসন দুখনলৈ চকু পৰিছে নেতাৰ আৰু সেই দুখন আসনত নিজৰ শক্তি বৃদ্ধি কৰিব বিচাৰিছে আৰু নোপোৱাৰ বাবেই দল এৰিব এনেকুৱা ধৰণৰ বিষয়ো কৈছে সেই সমগ্ৰ বিষয়টো চৰ্চা কৰি মোৰ সৈতে ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক বিচৰিত ফুকন ডাঙৰীয়া আছে ফুকন ডাঙৰীয়া আপোনাক স্বাগতম জনাইছোঁ মোৰ সৈতে কংগ্ৰেছৰ মুখপাত্ৰ মুখ মুখপাত্ৰ বেদ্যব বৰা ডাঙৰীয়া আছে বেদৱত বৰা ডাঙৰীয়া আপোনাক স্বাগতম জনাইছোঁ মোৰ সৈতে দয়নাথ শৰ্মা ডাঙৰীয়া আছে প্ৰাক্তন মন্ত্ৰী প্ৰাক্তন বিধায়ক জগন্নাথ শৰ্মা ডাঙৰীয়া স্বাগতম জনাইছোঁ আপোনাক আৰু মোৰ সৈতে ষ্টুডিঅ'ত আছে ব্ৰজেন মহন্ত ডাঙৰীয়া মুখপাত্ৰ ভাৰতীয় জনতা পাৰ্টী আৰু মোৰ সৈতে আছে সোণেশ্বৰ পাটোৱাৰী ডাঙৰীয়া মুখপাত্ৰ জ্যেষ্ঠ নেতা ৰাইজৰ দলৰ আমি বিষয়টো কথা পাতিম মই প্ৰথমে আহিব বিচাৰিছোঁ বিচয়িত ফুকন ডাঙৰীয়া ওচৰলৈ ফুকন ডাঙৰীয়া স্বাগতম জনাইছোঁ আৰু আপুনিতো অৱশ্যে এইকেইদিন খেলতো ব্যস্ত আছে আপোনাৰ সমষ্টিৰে খেলুৱৈ অলিম্পিকত মেডেলৰ দৌৰত আছে লাভলী নাই আমাক সকলোকে গৌৰৱান্বিত কৰিব বুলি আমি অপেক্ষা কৰি আছোঁ দ্বিতীয়টো মেডেল যদি পায় কিন্তু তাৰ মাজতে ৰাজনীতিৰ কথাও কিছু জ্যেষ্ঠ নেতাৰ অসন্তুষ্টি সংকোপ ইত্যাদি ৰাজহুৱা হৈছে এটা কোৱা হৈছে যে ক্ষমতাকেন্দ্ৰিক সংঘাত আৰু তেওঁলোকৰ কি প্ৰভাৱ কি কাম কাজ এনেকুৱা ধৰণৰ চৰ্চাও হৈছে মূলতঃ উপ নিৰ্বাচনকেন্দ্ৰিক ৰাজ্যসভা দুখন আসনৰ কেন্দ্ৰিক আৰু নিজৰ আচলতে কি লোকসভা নিৰ্বাচন হৈ যোৱাৰ পাছত আমাৰ সকলোৱে ছাব্বিছৰ নিৰ্বাচনৰ প্ৰতি অসমৰ ৰাইজৰ এটা দৃষ্টি নিক্ষেপ হৈছে আৰু ছাব্বিছৰ নিৰ্বাচনৰ আগে আগে যিহেতু লোকসভা ৰাজ্যসভা আৰু পাঁচখন বিধানসভা নিৰ্বাচন আছে গতিকে সেইকেইখন আসনৰ নিৰ্বাচনৰ কিছু চৰ্চা চলিছে যোৱা নিৰ্বাচনৰ সম্পৰ্কত যিয়ে যি ধৰণৰ ব্যাখ্যা নকৰক আমি সকলোৱে জানো যে চৈধ্যখন আসনৰ ভিতৰত এঘাৰখন আসন পোৱাৰ আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বৰ এন ডি এ পৰাভূত কৰিব পৰাকৈ বৰ্তমান সময়ত বা আমাৰ লগত প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব পৰাকৈ বিৰোধীৰ শক্তি নাই এটা আচৰিত কথা হৈছে বিগত সময়ছোৱাত আপুনিও দেখিছে ময়ো দেখিছোঁ আমি সকলোৱে দেখিছোঁ যে তিনিখন আসন জয়লাভ কৰি তাকো যোৰহাট আসনখন বাদ দি বাকীকেইখন আসন এটা নিৰ্দিষ্ট এটা জনগোষ্ঠীৰ প্ৰাধান্য থকা অঞ্চলত লাভ কৰাৰ পাছত কংগ্ৰেছ দলে তিনিখন আসন লাভ কৰাৰ পাছত তেওঁলোকে এনেকুৱা এটা পৰিৱেশ দিবলৈ যত্ন কৰিছে যে তেওঁলোকে যেন এঘাৰখন পাইছে আমিহে তিনিখন পাইছোঁ আপুনি আজি চাওক চৈধ্যখন আসনৰ ভিতৰত এঘাৰখন পোৱা দলটোৰ ভাল দিন বুলি নকৈ তিনিখন আসন পাই তেওঁলোকে ভাল দিন বুলি তেওঁলোকে ক'ব বিচাৰিছে এই নিৰ্বাচনটোত আমি প্ৰায় তিৰান্নব্বৈটা চিটত অগ্ৰগতি লাভ কৰিছিলোঁ গতিকে আহি থকা দিনবিলাকত বিৰোধীৰ কোনো প্ৰত্যাহ্বান আমাৰ সন্মুখত আহিব পৰা পৰিৱেশ এটা সৃষ্টি হোৱা নাই বা সোনকালে সৃষ্টি হোৱাৰ সম্ভাৱনাও নাই এই সময়ছোৱাত এটা দুটা বিক্ষিপ্ত ঘটনা ঘটিছে যিকেইটা ঘটনা সেই ব্যক্তিজনৰ বা তেওঁলোকৰ একান্ত ব্যক্তিগত কথা মানুহৰ ৰাজনৈতিক আদৰ্শ আৰু ৰাজনৈতিক উচ্চাকাংক্ষা এই দুটা বিষয়ত যেতিয়া মানুহৰ সংঘাত সৃষ্টি হয় তেতিয়া মানুহে সাধাৰণতে দল ত্যাগ কৰে তেনেকুৱা ধৰণৰ ৰাজনৈতিক উচ্চাকাংক্ষাৰ বাবে কোনোবাই যদি দলৰ পৰা ওলাই যাব বিচাৰিছে মই ভাবোঁ সেই ঘটনাটো এটা বিষিপ্ত ঘটনা দলৰ ভাৰতীয় জনতা পাৰ্টীৰ মূল যি লক্ষ্য যে অসমক ভাৰতবৰ্ষৰ পাঁচখন শ্ৰেষ্ঠ ৰাজ্যলৈ লৈ যাব লাগে সামগ্ৰিক বিকাশ কৰিব লাগে এই ঘটনাটোত এই কথাবিলাকে কোনো ধৰণৰ প্ৰভাৱ পেলাব নোৱাৰে ধন্যবাদ হয় ভেদৱত বৰা ডাঙৰে কংগ্ৰেছৰ এটা প্ৰতিক্ৰিয়া লৈ লওঁ আৰু একে সময়তে চৰ্চা লৈ আহিছে আপোনালোকৰো আপোনালোকে অখিল গগৈক একাষৰীয়া কৰিবলৈ চেষ্টা কৰিছে লৰিণজ্যোতি গগৈ অসম জাতীয় পৰিষদকো মতামত ল'ব বিচৰা নাই আপোনালোকে পাঁচখন নিজেই খেলিম বুলি কৈছে বাওঁ দলো অসন্তুষ্ট যদিও তেওঁলোকক আচলতে যোৱাবাৰে আপোনালোকে মোটামুটি পৰোক্ষভাৱে মিত্ৰতা নাৰাখিলে কাৰণ তেওঁলোকৰ বিৰুদ্ধে আপোনালোকে প্ৰাৰ্থী দিলে গতিকে চৰ্চা হৈছে যে নিৰ্বাচনকেন্দ্ৰিক বিষয়টোত যে আপোনালোকেও যি মিত্ৰতা বা ঐক্য মঞ্চ কৰিছিলে এই ঐক্য মঞ্চ আপোনালোকে কৈ লব বিচাৰিছো যে বিৰোধী ঐক্য মঞ্চ এতিয়া কি পজিশ্যনত আছে অহা চাৰি আগষ্টৰ তাৰিখে বিৰোধী ঐক্য মঞ্চ এখন বৈঠক অনুষ্ঠিত হ'ব গুৱাহাটীত বেলতলাত আপোনাৰ গ্ৰীণ ব্লোড ৰিজৰ্টত তাতে বিষয়টো আলোচনা হ'ব যে অহা আহি থকা উপ নিৰ্বাচনৰ পাঁচখন চিটত কোন দলে কেনেধৰণৰ অংশগ্ৰহণ কৰিব বা নিৰ্বাচনৰ প্ৰতিদ্বন্দ্বিতা কৰিব এতিয়া আহ অখিল গগৈ ডাঙৰীয়াই যি কথা কৈছে সেই কথা তেখেতে আহ নিজৰ দলৰ স্বাৰ্থত কৈছে আৰু সেই কথাত পিছত আকৌ তেখেতে আমাৰ যিটো প্ৰথম পৰ্যায়ৰ কথা আছিলে যে দুহেজাৰ চৌবিশৰ লোকসভা নিৰ্বাচন আৰু দুহেজাৰ ছাব্বিছৰ বিধানসভা নিৰ্বাচনলৈকে আমাৰ বিৰোধী ঐক্য মঞ্চৰ একতা থাকিব আমি একেলগে নিৰ্বাচন খেলিম সেই কথাটো কোনো ডিমত কাৰো নাই অখিল গগৈও নাই আমাৰ কংগ্ৰেছ দলৰো নাই কাৰোৰে নাই দিয়া বামপন্থী দলসমূহৰো নাই দিয়া আৰু ছাব্বিশত আমি একেলগে আটাইকেইটা দলে আমি নিৰ্বাচন খিনি বৰঞ্চ এতিয়া আমাৰ মাজলৈ নতুনকৈ দল আৰু আহিছে কোচ ৰাজবংশী মৰ্চা আহিছে নতুনকৈ কোঁচ ৰাজবংশীসকলো বিজেপিয়ে একেবাৰে গুৰুত্বহীন কৰি পেলাইছে তেওঁলোকক কোনো গুৰুত্ব দিয়া নাই দিয়া নতুনকৈ আপোনাৰ পি এল পি আহিছে অলপ দিন আগতে আৰু আপোনাৰ নতুন নতুন দল ঠিক তেনেকে আমাৰ এতিয়া ওঠৰটা দলৰ মাজত আমাৰ বৈঠক অনুষ্ঠিত হব অহা চাৰি তাৰিখে গুৱাহাটীত আপোনালোকে সেইদিনাই গম পাব যে আচলতে বিৰোধী শক্ষ মঞ্চ শক্তি কিমান দ্বিতীয় কথাটো হৈছে যে বিজেপিত যিটো সংঘাতৰ কথা কোৱা হৈছে বিজেপিৰ কেইবাজনো জ্যেষ্ঠ নেতাই আমাৰ লগত যোগাযোগ কৰিছে আপোনালোকে জানে প্ৰাক্তন বিধায়ক ফণী শৰ্মা ডাঙৰীয়া অকল তেওঁেই নহয় সাংসদৰ প্ৰাৰ্থী হোৱা লোকেও আমাৰ লগত যোগাযোগ কৰি আছে কংগ্ৰেছ আমাৰ শীৰ্ষ নেতৃত্বৰ কংগ্ৰেছলৈ আহিব বিচাৰিছে কংগ্ৰেছত যে বিজেপিত যিসকল দি আছে মুখ্যমন্ত্ৰীকে ধৰি যিসকল সদায় শাসনৰ কাৰণে নিজৰ স্বাৰ্থক গুৰুত্ব দিছিলে যাৰ বাবে বিসম্বাদ কৰিছিলে আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বতে কংগ্ৰেছত প্ৰথম বিসম্বাদ আৰম্ভ হৈছিলে বিজেপিত সেইকাৰণে দুটা শিবিৰ এতিয়াও প্ৰকট হৈ আছে সৰ্বানন্দ সোণোৱালৰ শিবিৰ আৰু হিমন্ত বিশ্ব শৰ্মাৰ শিবিৰ এই দুটা শিবিৰ আছে আৰু এই দুটা শিবিৰ আছে কাৰণেই বিজেপিত সংঘাতটো এতিয়া বাঢ়িছে আপুনি আজি এজন বিধায়কে আপুনি খুন্দাৰ বিধায়কে আজি কি পৰিস্থিতি কি অৱস্থা কৰি পেলাইছে বিধায়কজনৰ বিধায়কজনক আপুনি না কথা কবলৈ দিয়ে আপোনাৰ গণতান্ত্ৰিক যিটো ব্যৱস্থা এটা দলত থাকিব লাগে এটা চৰকাৰী ব্যৱস্থাত থাকিব লাগে বিজেপিয়ে সেইটো নোহোৱা কৰি পেলাইছে বিজেপিয়ে ভাৰতীয় সংবিধানিক ব্যৱস্থাটোৰ প্ৰতি এই প্ৰশ্ন উত্থাপন কৰে গতিকে সেই বিজেপি দলৰ মাজত যে বিসম্বাদ নাহিব আপুনি নুৰ কৰিব নোৱাৰে হয় <laughs> হয় ধন্যবাদ তেখেতৰ লৰা আপোনাৰ গৰু বাহন আহ তেওঁীয় যোগদান কৰিছে অৰ্থাৎ তেওঁলোকৰ ঘৰত যে বিজেপিৰ যিটো বতাহ আছিলে সেইটো যে নোহোৱা হৈ গৈছে সেইটো তেওঁ পুত্ৰই প্ৰমাণ কৰিছে তেওঁ এজন শিক্ষিত লৰা গতিকে বিজেপিৰ যি আপোনাৰ হিন্দু মুছলিমৰ ৰাজনীতি কৰাৰ বিজেপিৰ যি সাম্প্ৰদায়িক ৰাজনীতি সেই কথাবিলাক মানুহে এতিয়া ভাল পাই থকা নাই আপুনি এজন বিধায়ক ইমান সন্মানীয় বিধায়ক মই তেখেতক সন্মান কৰো বিশ্বজিৎ ফুকন ডাঙৰীয়াই কথা নাই বতৰা নাই আপুনি সুধিছে যে গোসাঁইৰ ঘৰত কোন তেওঁক গৈছে মই কল খোৱা নাই কংগ্ৰেছ দলৰ কোন সাংসদক কোনে ভোট দিছে সেইটোলৈ তেওঁলোকে মাথা মৰাৰ কোনো কথা নাইকিয়াই আৰু তেওঁ জনগোষ্ঠীয় কথা কয় কিবা কথা কয় আজি ভাৰতীয় নাগৰিকে ভোট দিছে তেওঁলোকে ভাগ ভাগ কৰিবলৈ যে বিচাৰে তেওঁলোকৰ নিকৃষ্ট মানসিকতাটো ওলাই কৰে যে ক্ষমতাৰ কাৰণে তেওঁলোকে যিমান দূৰ পাৰি সিমান দূৰলৈকে যাব বিচাৰে আপুনি উত্তৰ প্ৰদেশত কিয় লিখিছে নাই উত্তৰ প্ৰদেশত আপোনাৰ কোন দোকানী কাৰ নামত আছে সেইবিলাক লিখি দিব লগা হৈছে তাত সকাহ বাধা কৰিব লগা হৈছে এই গোটেই ব্যৱস্থাটো যে ন্যায়িক ব্যৱস্থা যে সোমাব লগা হৈছে এই যে বিজেপিৰ আপোনাৰ সাম্প্ৰদায়িক ৰাজনীতিৰ কাৰণে সেই ব্যৱস্থাটো অত্যন্ত দুখ লগা এইটো ধিক্ষা দিব লগা কথা আৰু অসমৰ ৰাইজে আমি শংকৰদেৱ শংকৰদেৱৰ নীতিত চলা আমি অসমৰ ৰাইজ সকলো ওচৰ চাপে আহিব সিমানেই পাৰা স্তম্ভ দৰগ্ৰামী হব এইটো নিশ্চিত কিন্তু এতিয়া অসমত চৰ্চা চলি আছে যথেষ্ট উপ নিৰ্বাচন ৰাজ্যসভাৰ নিৰ্বাচন জয়নাথ শৰ্মা ডাঙৰীয়া আপুনি চাওক কথাটো হয় আপুনি কথাটো অলপমান মন কৰিব যে কংগ্ৰেছৰ নেতৃত্বত যি তেওঁলোকৰ ঐক্য মঞ্চ ইণ্ডিয়া এলায়েন্স এই এলায়েন্সৰ যিটো ফল অসমত এই ফলটো তেওঁলোকে নাপায় আৰু আপুনি যদি যোৱা নিৰ্বাচনৰ ভোটৰ ভোটদানৰ প্ৰক্ৰিয়াটোত মানে অলপ এনালাইচিছ বিশ্লেষণ কৰে দুটা চিটত কংগ্ৰেছৰ বা ইণ্ডিয়া এলায়েন্সে খিলঞ্জীয়া মানুহৰ ভোট পোৱাই নাই অৱশ্যে যোৰহাট চিটত খিলঞ্জীয়া অসমীয়া মানুহৰো ভোট এলায়েন্সৰ প্ৰাৰ্থীগৰাকীয়ে নোপোৱা নহয় এতিয়া কিমান দিন এই অহা উপ নিৰ্বাচনত তেওঁলোকে এই ইণ্ডিয়া এলায়েন্সৰ সংযোগটো অসমত ধৰি ৰাখিব পাৰে সেইটো আজিলৈকে ৰাইজৰ চকুত তেওঁলোকে স্পষ্ট কৰি দেখুৱাব পৰা নাই ইণ্ডিয়া এলায়েন্সৰ নেতৃবৃন্দ বা কংগ্ৰেছৰ নেতৃবৃন্দ এই ক্ষেত্ৰত আজিৰ দিনটোতো একমত হৈ আমি অহা উপ নিৰ্বাচনতো ইলেকশ্যন খেলিম বিজেপিৰ বিৰুদ্ধে বা এন ডি এৰ বিৰুদ্ধে তেওঁলোক একত্ৰিতভাৱে একত্ৰিত হৈ থাকিব এই ধাৰণাটো অসমৰ ৰাইজক আজিৰ দিনটোতো এওঁলোকে দিব পৰা নাই আৰু এই চিটুৱেশ্যনটো তেওঁলোকৰ যে এই একত্ৰিত হৈ নথকা ভাৱটো যে আমাৰ মন ৰাইজৰ মনলৈ আহিছে ইয়াৰ যিটো পৰিস্থিতি এই পৰিস্থিতিটো তেওঁলোকৰ নিজৰ নিজৰ দিয়া নিজ নিজ দলবোৰে দিয়া বক্তব্যৰ পৰা কথাটো ৰাইজে ধৰি লৈছে সেইকাৰণে অহা নিৰ্বাচনত কংগ্ৰেছৰ নেতৃত্বত হোৱা ইণ্ডিয়া এলায়েঞ্চে জয়লাভ কৰিব বুলি যিবিলাক কথা কৈ আছে এইটো মই ভাবোঁ যে এইটো সুন্দৰ তৰল ঘূৰি আছে তেওঁলোকে কিন্তু এতিয়া যোৰহাটৰ নিচিনাকৈ যদি অঘটন ঘটিছে যোৰহাটৰ নিচিনা যদি অঘটন এটা ঘটিছে শুনক সেইটোকে মই কথাটো কৈছোঁ যোৰহাটত অঘটন হোৱা নাই যোৰহাটত খিলঞ্জীয়া মানুহে কংগ্ৰেছৰ এলায়েন্সক ভোট দিয়া নাই ভোট দিছে গৌৰৱ গগৈক গৌৰৱ গগৈ মানুহ হিচাপে গৌৰৱ গগৈয়ে পাৰ্লিয়ামেণ্টত দেখুওৱা যোৱা পাৰ্লিয়ামেণ্টত দেখুওৱা তেওঁৰ পাৰফৰ্মেঞ্চৰ ওপৰত ভিত্তি কৰি আপুনি জানে যোৰহাট এটা শিক্ষিত সমষ্টি যোৰহাটত অধিকাংশ মানুহ শিক্ষিত মানুহ আৰু তেওঁলোকে এটা এনালাইচিছ কৰি তাত তেওঁলোকে ভোটটো হয়তো বিজেপিৰ বিপক্ষে দিয়া নাই ভোট দিছে তেওঁলোকে যে এজন কেণ্ডিডেট হিচাপে সেই কেণ্ডিডেটৰ ব্যক্তিত্বটো চাই কেণ্ডিডেটৰ তেওঁৰ পাৰ্লিয়ামেণ্টত দিয়া পাৰ্ফৰ্মেঞ্চৰ ওপৰত ভিত্তি কৰি তেওঁ ৰাইজে খিলঞ্জীয়া ৰাইজে ভোট দিয়াটো সঁচা এইটো কথা কোনেও আমি উলাই কিন্তু নেতা আৰু যে গুণকেইটা আপুনি ৰাজহুৱাভাৱে কৈছে অন্তত সাধাৰণতে নকয় আমাৰ ৰাজনৈতিক নেতাসকল গুণৰ কথা নহয় শুনক হোৱাইট ইজ হোৱাইট ব্লেক ইজ ব্লেক তেওঁৰ পাৰফৰ্মেঞ্চটো অসমৰ ৰাইজে বিচাৰিছে বা অসমৰ বিজেপিৰ বিৰুদ্ধে থকা ৰাইজে বিচাৰিছে এতিয়া যোৰহাটত তেওঁলোকে ৰাজনৈতিকভাৱে বেছি সংখ্য মানুহে ৰাজনৈতিকভাৱে এটা এনালাইচিছ কৰি কংগ্ৰেছক ভোট দিয়া নাই মই আকৌ কৈছোঁ আপোনাৰ মতে গৌৰৱ গগৈ ভোট দিছে কিন্তু কোনো নিবিচাৰে বিৰোধীফালে থাকিবই লাগিব আৰু আমাৰ গণতান্ত্ৰিক ব্যৱস্থাত বিৰোধীৰ এটা শক্তিশালী স্থিতি থাকিলেহে আচলতে আমাৰ ব্যৱস্থাটো বৰ্তি থাকিব মই আপোনালোকৰ ওচৰলৈ পুনৰ এবাৰ আহিম পাটোৱাৰ ডাঙৰীয়া কেইবাটাও বিষয়ে উপস্থাপন হ'ল চাৰি তাৰিখে আপোনালোকৰ ডাঙৰ মিটিং চাৰি তাৰিখে সিদ্ধান্ত হ'ব নহয় ইতিমধ্যে বিভিন্ন ৰাজনৈতিক দলৰ বিভিন্ন নেতাই বিভিন্ন ধৰণে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কিন্তু মই ক'ব খোজোঁ যে কিছুদিন আগতে কংগ্ৰেছৰ এখন কৰ্মী তিনিদিনীয়া কৰ্মী সন্মিলনত কৰ্মীসকলৰ ভিউখিনিহে সভাপতি ডাঙৰীয়া বৰা ডাঙৰীয়াই প্ৰেছত কৈছিল নেক্সট দিনা আৰু তাত কিছু খেলি মেলি হোৱাৰ কাৰণে মানুহে ভাবিছিল যে বিৰোধী মিত্ৰজোঁটটো অসমত নাইকিয়া হ'ব নেকি বা বিৰোধী মিত্ৰজোঁটটো ভাঙিব নেকি তাৰ পাছতেই এদিন পাছতেই এই বিষয়ে অখিল গগৈ আৰু আমাৰ কংগ্ৰেছৰ সভাপতি বৰা ডাঙৰীয়াই কিছু কথা পাতিছে আৰু যিটো ওলাইছিলে যিটো ধাৰণা সৃষ্টি কৰিছিলে সেই ধাৰণাটো প্ৰকৃততে সঁচা নহয় তেওঁলোকে ক'ব খোজে কংগ্ৰেছে ক'ব খোজে যে এইটো উপ নিৰ্বাচন বা পঞ্চায়ত নিৰ্বাচনৰ কথা নাছিলে কিন্তু বিৰোধী মিত্ৰজোঁট গঠন হোৱাতে এই বিষয়ে কিছু কথা হৈছিলে আৰু চৌব্বিছৰ লোকসভা নিৰ্বাচনৰ পাছতে যিবোৰ নিৰ্বাচন আহে তাক সন্মিলিতভাৱে বা একত্ৰিতভাৱে খেলাৰ কথা আছিলে আমি সেই কথাখিনিহে দোহাৰিছিলোঁ আৰু দোহাৰি আমি কংগ্ৰেছৰ পৰা এক সদৰ্থক প্ৰতিক্ৰিয়া আমি পাইছিলোঁ গতিকে সেই ক্ষেত্ৰত আমি ক'ব খোজোঁ অসমত বিৰোধী মিত্ৰজোঁট এতিয়াও ভাঙি যোৱা নাই বিৰোধী মিত্ৰজোঁট এতিয়াও শেষ হোৱা নাই এই বিষয়বোৰ অহা এই চাৰি তাৰিখে আলোচনা হ'ব চাৰি তাৰিখে নহওক যদি সম্পূৰ্ণ আলোচনা নহয় ৰৈ যায় পাঁচ তাৰিখেও এক্সটেণ্ড কৰা হ'ব মিটিংখন আৰু অহা উপ নিৰ্বাচন বা পঞ্চায়ত নিৰ্বাচন যাতে বিৰোধী মিত্ৰ যাতে লগ হৈ খেলে তাৰ এক শাকাৰ মানে প্ৰতিক্ৰিয়া বা শাকাৰ ৰূপ দিয়া হ'ব এই বিষয়ে জনসাধাৰণৰ ম মাজত ইতিমধ্যে আমি সকলো কথা প্ৰকাশ কৰিছোঁ জনসাধাৰণে চাৰি বা পাঁচ তাৰিখলৈ অপেক্ষা কৰক দেখিলে স্পষ্ট পাব যে পূৰ্বতকৈ অসমত বিৰোধী মিত্ৰজোঁট শক্তিশালী কৈছে যে চৈধ্যটাৰ পৰা পোন্ধৰটা ওঠৰটা যদি হয় এতিয়া তেনেহ'লে সংখ্যাটো বৃদ্ধি হ'ব বৃদ্ধি হ'ব আৰু যদি কিছু মিত্ৰতা ইত্যাদিও কৰিব পাৰে কাৰণ এইবাৰ আমি কাৰ্বি আংলঙৰ ডিফু আসনখন আমি দেখিছোঁ তাৰ ফলাফলো নতুন ধৰণে আপোনালোকৰ ফালৰ পৰা ব্যাখ্যা কৰিবলগীয়া আছে এ আই ডি এফে যদি যদিও তেওঁলোকে কিছু সংস্কাৰৰ ব্যৱস্থা কৰিছে খুব সম্ভৱ আমি শ্ব' কৰি থকাৰ সময়তো বৰদিনী ৰাজমলৰ ঘৰত এখন বৈঠক হৈ আছে তেওঁলোকে কিন্তু তেওঁলোকে কিমান তেওঁলোকৰ হেৰুৱা ভূমি উদ্ধাৰ কৰিব পাৰে তাৰ ওপৰতো বহুত কথা মিত্ৰজোঁটৰ নিৰ্ভৰ কৰিব গতিকে কেইবাটাও ৰাজনৈতিক দিশ এতিয়া আৰম্ভ হৈছে ইয়াক এতিয়া ফলাফল ৰূপে চাব্বিছলৈকে নিয়ে নে উপ নিৰ্বাচনলৈকে নিয়ে যাবলগীয়া হ'ব নহয় নহয় উপ নিৰ্বাচনৰ আগতে এখন স্পষ্ট ছবি আপোনালোকে দেখিবলৈ পাব বিজেপিৰ পৰা কিমান নেতা বিৰোধী য'তলৈ আহে মই কোন দললৈ আহে ক কোৱা নাই অলপতে আপোনালোকে দেখিছে যুধিষ্ঠিৰ গগৈ উজনি অসমৰ যোগেন মহন যি বাৰে বাৰে ওলাইছিল মিডিয়াত যে তেওঁলোকে কংগ্ৰেছত যোগ দিব পাছত দেখা গ'ল মানে ৰাইজৰ দললৈ আহিল ৰাইজৰ দললৈ আহিল ৰাতিৰ ভিতৰতে পৰিস্থিতি সলনি হ'ল আৰু দেখা পাব এই উপ নিৰ্বাচনৰ আগতে ৰাইজৰ দললৈ আৰু কেইবাজনো বিজেপিৰ নেতা অহাৰ পথত আছে আপোনাক এই মাহ এইটো কথা ক'ব খোজোঁ ছয় মাহ আগতে ছাব্বিছৰ নিৰ্বাচনৰ ছয় মাহ আগতে বিজেপিৰ পাঁচজনমান নেতা ৰাইজৰ দললৈ আহিব বিধায়ক ৰাইজৰ দললৈ আহিব আইনগত অসুবিধা থকাৰ কাৰণে তেওঁলোকে এতিয়াই আহিব পৰা নাই তেওঁলোক এতিয়াই আহিলে হয়তো মানে বিভিন্ন আইনৰ গণ্ডিৰ ভিতৰত পৰিব আৰু তেওঁলোকৰ অসুবিধা হ'ব পাৰে আশা কৰিছে যে বিজেপিৰ পৰা কমেও প্ৰত্যেক পৰ্যায়ৰ নেতা অহা ছাব্বিছৰ নিৰ্বাচনৰ আগতে ৰাইজৰ দলত আহিব আৰু তেওঁ অন্যান্য দললৈ যাব গতিকে বিৰোধী শক্তি ছাব্বিছৰ আগতে আৰু উপ নিৰ্বাচনৰ আগতে সম্পূৰ্ণ বিজেপিতকৈ অধিক শক্তিশালী হৈ উঠিব তেনে এখন চিত্ৰ অসমৰ ৰাইজে ৰাইজে দেখিবলৈ পাব হয় শুনিছোঁ আপুনি ধন্যবাদ জনাইছোঁ তেখেতে আশা কৰিছে তেখেতৰ আশা পূৰণ হওক তেওঁলোকৰ দল আৰু শক্তিশালী হওক তাত আমাৰ ক'বলগীয়া একো নাই কিন্তু যিটো আশা তেওঁ কৰিছে অৰ্থাৎ বিৰোধী ঐক্য ঐক্যবদ্ধভাৱে তেওঁলোকে যুঁজিব অহা চাৰি তাৰিখৰ পিছত আমি সকলোৱে গম পাম সেই আশা তেখেতে কৰিছে যদি তেওঁ আশা পূৰণ হয় ত' ভাল কিন্তু তেওঁ যে আশা পূৰণ নহ'ব এইটোত মই হাণ্ড্ৰেড পাৰ্চেণ্ট মানে কি কয় সন্দেহ কৰোঁ এইকাৰণেই কৈছোঁ যে ইতিমধ্যে কংগ্ৰেছ দলে যোৱা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত যিধৰণে তেওঁলোকে ব্ৰেক বাৰ্ডাৰ হিচাপে আপোনাৰ ভালেকেইটা দলক চৈধ্য পোন্ধৰটা পৰৱৰ্তী সময়ত আৰু সংখ্যাত বেছি এনেধৰণৰ দল ঐক্যবদ্ধ হৈছিল নিৰ্বাচনৰ যিমানেই ওচৰ চাপি আহিল মই যোৱা পাৰ্লিয়ামেণ্ট নিৰ্বাচনৰ কথা কৈছোঁ সিমানেই এটা পিছৰ এটা দলৰ মাজত ভাঙোন হ'ল আৰু আল্টিমেটলি তেওঁলোকে ঐক্যবদ্ধভাৱে কিন্তু যিটো কথা কৈ কংগ্ৰেছে বা অন্য দলসমূহ একেলগে লিলি হোটেলত গোট খাইছিল চাহ মেল কৰিছিল ভাত খাইছিল কিন্তু পৰৱৰ্তী সময়ত সেইটো শাকাৰ ৰূপ দিয়া আমি দেখিবলৈ নাপালোঁ বৰঞ্চ সেয়া ডিব্ৰুগড়ৰ কথাই কওক সেয়া বৰপেটাৰ কথাই কওক এই সকলো জেগাতে আমি দেখিলোঁ যে তেওঁলোকৰ মানে ঐক্য মঞ্চৰেতো বিভিন্ন দলসমূহে তাতে প্ৰাৰ্থিত্ব প্ৰদান কৰিলে যেনেধৰণে ডিব্ৰুগড়ত আপ এটা গুৰুত্বপূৰ্ণ তেওঁলোকৰ অংশীদাৰ আছিল তেওঁলোকে তাতে প্ৰাৰ্থিত্ব দিলে ঠিক একেই ধৰণে আমি বৰপেটাত দেখিবলৈ পালোঁ তো বামপন্থী দলৰ তৰফৰ পৰা অৰ্থাৎ চি পি এমৰ পৰা তাতে প্ৰাৰ্থিত্ব প্ৰদান কৰা হ'ল এতিয়া বামপন্থী সংপন্থী সকলো ঐক্যবদ্ধ হৈ একেলগে সেই লোকসভা নিৰ্বাচন যুঁজ কৰাৰ কথা আছিল কিন্তু আজি আশা কৰা ধৰণেই তেখেতে মানে সেই সময়টো যুঁজ কৰাৰ কথা আছিল কিন্তু সেইটো শাকাৰ ৰূপ পোৱা আমি দেখিবলৈ নাপালোঁ ত' ফলত ৰিজাল্ট কি হ'ল সেয়া আপোনালোকে দেখিছে যদিও ৰিজাল্টটোক লৈ ইতিমধ্যে আমাৰ বিশ্বজিত ফুকন ডাঙৰীয়াই খুব সুন্দৰভাৱে কৈছে যে আজি যোৱা নিৰ্বাচনত তেওঁলোকে জিকিলে তিনিটা চিটত আৰু সেই তিনিটা চিটত তাৰ আগৰটো নিৰ্বাচনত তেওঁলোক বিজয়ী হৈ আছিল কিন্তু এনেকৈ ধৰণে তেওঁলোকে মানে প্ৰচাৰ বা আজিৰ তাৰিখতো তেওঁলোকে দাবী কৰিব বিচাৰে এজিফ মানে তেওঁলোকেহে ইয়াত এঘাৰটা চিট পাইছিল অৰ্থাৎ আমাৰ দলে ইয়াৰ পূৰ্বৰ নিৰ্বাচনত নটা পাইছিল দুটা বৃদ্ধি হৈ আমি এঘাৰটালৈ পালোঁ তাৰ আগত আমাৰ সাতটা আছিল সাতটাৰ পৰা নটা নটাৰ পৰা এঘাৰটালৈকে ভাৰতীয় জনতা পাৰ্টীয়ে যোৱা নিৰ্বাচনত পাৰ্লিয়ামেণ্টত আমাৰ নিজাববীয়াকৈ আমি প্ৰাৰ্থিত্ব বিজয়ী হ'বলৈ সক্ষম হ'লোঁ এই বিজয়ৰ পিছতো আজিও তেওঁলোকে এনেধৰণে দাবী কৰিব বিচাৰে যে অসমত বিজেপি শ্বেচ বিজেপিৰ একো নাইকিয়া হ'ল অৰ্থাৎ এঘাৰটা পাৰ্লামেণ্ট চিটত জিকাৰ পিছতো তেওঁলোকে মানে

যোৰহাট সন্দৰ্ভত মই ক'ব বিচাৰিছোঁ যে তেওঁলোকে যিধৰণে উৎসাহ দেখুৱাইছে বা তেওঁলোকৰ সাংঘাটিক বিজয় হৈছে সেইটো আৰু তাতে বিজেপি প্ৰায় শেষ হৈ গৈছে কিন্তু আচল অৰ্থত বিজেপিৰ ভোট কিন্তু তাত কমা নাই ইয়াৰ পূৰ্বে বিজেপিৰ যি ভোট আছিল সেই ভোট এইবাৰো এই নিৰ্বাচনত বিজেপিয়ে পাব পাৰিছে বৰঞ্চ তেওঁলোকৰ যিটো ঔক্য কৰিব আৰু বেছি সুবিধা হ'ল তথাপিতো উজনি অসমত যোৰহাটৰ বিজয়ৰ লগে লগে কংগ্ৰেছে অন্তত থিয় হৈ থাকিবৰ কাৰণে এটুকুৰা ভূমি পাইছে শক্তিশালী ভাৱে এইটো কথাটো ঠিক গৌৰৱ গগৈয়ে জিকক মানে প্ৰাৰ্থীয়ে জিকক দলে জিকক কিন্তু জিকিছেতো আৰু কংগ্ৰেছেইকান ড থিয় হ'বলৈ যে সময় পাইছে আপুনি অলপ দিন ধৈৰ্য ধৰক অহা অক্টোবৰ নৱেম্বৰ মাহত পঞ্চায়তৰ নিৰ্বাচন হ'ব আৰু পঞ্চায়তৰ নিৰ্বাচন যি মুহূৰ্ততে হ'ব সেই মুহূৰ্ততে যোৰহাটৰ কংগ্ৰেছ দলে যোৰহাটক লৈ যি গৌৰৱ কৰি আছে সেই গৌৰৱ ধূলিচাত হৈ যাব কাৰণ বিভিন্ন কাৰণত নিৰ্বাচনসমূহত বিভিন্ন কাৰকে নিৰ্বাচনৰ ফলাফলত এটা বিষয় হৈ পৰে যোৱা নিৰ্বাচনটো বিভিন্ন কাৰণ নাছিল যিবিলাক কাৰণৰ কাৰণে আমি এঘাৰটা চিট জিকাৰ পাছতো জিকাৰ প্ৰবল সম্ভাৱনা থকা যোৰহাট চিটটো আমি হেৰুৱাব লগা হৈছিল কিন্তু যোৰহাটত বিজেপিৰ সমৰ্থক যোৰহাটত বিজেপিৰ সদস্য হ্ৰাস পোৱা নাই আৰু অহা পঞ্চায়ত নিৰ্বাচন মই বহুত ছাব্বিছলৈ নাযাওঁৱেই নৱেম্বৰৰ ভিতৰত হ'ব লগা পঞ্চায়ত নিৰ্বাচনত যোৰহাটত কংগ্ৰেছৰ আৰু আমাৰ শক্তি আপোনালোকে দেখা পাব দ্বিতীয়তে মই এটা কথা কওঁ চৈধ্য চনৰ পৰা এতিয়ালৈকে যিমান নিৰ্বাচন হৈছে ই লাগিলে পঞ্চায়ত নিৰ্বাচনেই হওক লোকসভা নিৰ্বাচনেই হওক বিধানসভা নিৰ্বাচনেই হওক দেউৰী ঠেঙাল কছাৰী কাৰ্বি বিভিন্ন জনগোষ্ঠীয় স্বায়ত্ব শাসিত পৰিষদৰ নিৰ্বাচনেই হওক এই নিৰ্বাচনসমূহত কংগ্ৰেছৰ জয়ৰ কোনো ৰেকৰ্ড নাই তেওঁলোকে কিন্তু প্ৰত্যেকটো নিৰ্বাচনতে আজি টাউন কমিটি নিৰ্বাচনৰ সময়তে হওক এটা চিট পোৱা লুৰিণজ্যোতি গগৈ ডাঙৰে আহোঁতেও টাউন কমিটি নিৰ্বাচনৰ আগত তেওঁলোকে কয় যে বিজেপি শেষ হৈ গ'ল তেওঁলোকে বিজেপি শেষ হৈ যোৱাৰ সপোন দেখি দিবাচত্ন দেখি সময় পাৰ কৰিব আৰু আমাৰ মূল লক্ষ্য যে অসমৰ সামগ্ৰিক বিকাশ আৰু উন্নয়ন আমি আমাৰ কাম কৰি যাম আচলতে তেওঁলোকে নিজৰ মাজত একতাটো প্ৰথমে ঠিক কৰি লওক আমি মিলিম অহা মাহত মিলিম এনেকুৱা ধৰণৰ কথা কোৱাতকৈ আপোনাক মই কৈছোঁ এইবাৰ নিৰ্বাচন হ'ব বাই ইলেকশ্যন কংগ্ৰেছে কাকো এটা চিট নিদিয়ে আৰু চিট নোপোৱাৰ পাছত অখিল গগৈ লুৰিণজ্যোতি গগৈ ক'ব যে আমি আমাৰ উদাৰতা দেখুৱাই আমি চিট এৰি দিছোঁ যোৱা নিৰ্বাচনত প্ৰথমতে অখিল গগৈ ক'লে যে যোৰহাটৰ ছিটটোত আমাৰ ৰাইজৰ দলৰ প্ৰাৰ্থী প্ৰতিদ্বন্দ্বিতা কৰিব পাছত যেতিয়া গম পালে যে তেওঁলোকক প্ৰাৰ্থিত্ব নিদিয়ে তেতিয়া তেওঁ ক'লে যে আমি উদাৰ হৈছোঁ আমি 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 ত্যাগ কৰিছোঁ কাৰণ আজিৰ তাৰিখত অখিল গগৈ ডাঙৰীয়াই নামনি অসমত য'ত য'ত গৈ কংগ্ৰেছৰ বেচ লৈ যিখিনি নিৰ্দিষ্ট জনগোষ্ঠীয় লোকৰ মাজত গৈ ধুবুৰীতে হওক বা বেলেগ জেগাতে হওক তেওঁ ডাঙৰ জনসভাত অংশগ্ৰহণ কৰিছে সেই জনসভাত অংশগ্ৰহণ কৰি তেওঁ ভাবিছে তেওঁ এজন ৰাজ্যিক পৰ্যায়ৰ নেতা হৈছে কিন্তু দ্বিতীয়বাৰৰ কাৰণে যেতিয়া অখিল গগৈ প্ৰত্যক্ষভাৱে ৰাইজৰ ভোট বিচাৰিব নিজৰ বাবে কেতিয়া তেওঁ গম পাব তেওঁৰ জনপ্ৰিয়তা কেনেদৰে হ্ৰাস পাইছে লোকসভা নিৰ্বাচনটো কংগ্ৰেছে খেলিছে আৰু সকলোৱে সমৰ্থন কৰিছে তাত অখিল গগৈ জনপ্ৰিয়তা বা অখিল গগৈ পেৰামিটাৰটো তাত নাই লুৰিণজ্যোতি গগৈ নিৰ্বাচন খেলিছে সকলোৱে সমৰ্থন লৈ লুৰিণজ্যোতি গগৈ সকলোৱে ৰিজেক্ট কৰিছে তাত ডিব্ৰুগড় কংগ্ৰেছৰ পুৰণা এটা ডাঙৰ ভোট বেংক আছে তেওঁলোকৰ এটা বেচ আছে সেইখিনিত লগত লৈ লুৰিণজ্যোতি গগৈ হাৰিছে তাৰ মাজত যি কেইটা নিৰ্বাচন আহিব আমি সাধাৰণভাৱে নিৰ্বাচন খিনি বা নিৰ্বাচনত জয়লাভ কৰিম বুঢ়া কলে চাওক মই মই বিশ্বজিৎ ফুকন ডাঙৰে শুনিলো আৰু আপোনালোকৰ বিজেপিৰ মুখপাত্ৰৰ বক্তব্য শুনিলো যে কংগ্ৰেছক ৰাইজে আদৰণি জনোৱা কথাটো আপোনালোকে নস্বাদ কৰিছে ঠিকেই কিন্তু বিজেপিক যে মানুহে এতিয়া দূৰলৈ খেদি দিব বিচাৰিছে সেই কথাটো স্বীকাৰ কৰি লওক বস্তু আপোনালোকে সা সামগ্ৰী যি ধৰণৰ দাম বঢ়াইছে আপোনালোকৰ কোনো নিয়ন্ত্ৰণত নাই আলু পিয়াজৰ পৰা আৰম্ভ কৰি অত্যাৱশ্যকীয় সমিতি মেডিচিনৰ দাম আপোনাৰ বিশ শতাংশৰ পৰা সত্তৰ শতাংশলৈকে পাইছে আপোনালোকৰ দিনত এইজন দক্ষ মুখ্যমন্ত্ৰীয়ে দক্ষ মুখ্যমন্ত্ৰীয়ে চৰকাৰী চিকিৎসালয় বিলাকত এতিয়া বিশ শতাংশৰ পৰা আশী শতাংশ এক্স ৰে কৰক আপুনি কিবা ধৰণৰ ৰিপৰ্ট কৰক আপোনালোকৰ দাম বৃদ্ধি কৰিছে সাধাৰণ মানুহৰ কথা আপোনালোকে চিন্তা কৰা নাই বাৰশ টকা আপোনালোকে দিছে এনেকৈ সেই বাৰশ টকা দি মানুহে গেছৰ চিলিণ্ডাৰ কিনিব নে মানুহে মেডিকেটেড গৈ পেলাই ট্ৰিটমেণ্ট কৰাব সেইকাৰণে আপোনালোকক ৰাইজে ৰাইজে ৰিজেক্ট কৰিছে কংগ্ৰেছক আদৰণি জনোৱাৰ কথাটো আমি কবলৈ যোৱা নাই কংগ্ৰেছক যে আদৰণি জনাইছে তাৰ প্ৰমাণ গৌৰৱ গগৈ আপোনালোকৰ এজন মন্ত্ৰীয়ে কৈছিলে বহুত ডাঙৰ মন্ত্ৰী তেওঁ কিবা হাজৰিকা নেকি তেওঁ কৈছিলে যে যদি গৌৰৱ গগৈ যেতিয়া তেওঁ পদত্যাগ কৰিব তেওঁ আজিকালি কথা বতৰাবিলাক বেলেগ পদত্যাগ কৰিব লাগিছিল তেওঁ মুখ্যমন্ত্ৰীয়ে বাৰে বাৰে কৈছিলে তাৰ লাচিতৰ প্ৰতিমূৰ্তি বলসমূহৰ সময়ত যেতিয়া প্ৰধানমন্ত্ৰী আহিছিলে তেওঁ মুখ্যমন্ত্ৰীয়ে কি কৈছিলে যে মই ন দি কৈছো বি গৌৰৱ গগৈ হাৰে তেওঁ ৰাজনীতি ত্যাগ কৰিম বুলি কৈছিলে গতিকে এই ধৰণৰ কথা বতৰা ৰাইজে দেখি আছে আপোনালোকে টল গেটৰ নামত যেতিয়া অত্যাচাৰ কৰিছে ইমান কোটি কোটি টকা হাজাৰ কোটি টকা আপুনি টল গেটৰ পৰা সংগ্ৰহ কৰিছে ৰাস্তা পদূলিটোৰ অৱস্থা কেনেকুৱা দেখিছে গুৱাহাটীত খোৱা পানীৰ সমস্যা সমাধান কৰিব আপোনালোকে নোৱাৰিলে গুৱাহাটীত মানুহে এতিয়া পানী কিনি খাব লাগে চাউলৰ দাম আপোনাৰ ষাঠি টকাৰ তলত চাউল আপুনি পাব লগা নাই নাপাবলৈ নাপায় গতিকে আহ ৰাইজে আপোনালোকক প্ৰত্যাখ্যান কৰিব আমি পঞ্চায়ত ইলেকশ্যনতো আপোনালোকক চাম আপোনালোকৰ প্ৰত্যাহ্বান ৰাইজে গ্ৰহণ কৰিব কংগ্ৰেছ দলে নহয় ৰাইজে আপোনালোকক খেদিব কিয় খেদিব যে আপোনালোকৰ উফাইদাং মৰা কথা আপোনালোকৰ এই জন্য দক্ষ মুখ্যমন্ত্রী প্ৰতি মাহত যদি দুই তিনি হাজাৰ টকা আপুনি কেন্দ্রীয় লোন লব নয় মানুষ দরমহা দিব নয় আপনি বাজেটত আপনি পয়সা নির্ধারণ করে সেই বাজারে আপনার ঠিকাদাৰ বিলাকক সোধক আপনাদের বিজেপি যিবিলাক নতুন নতুন মানুষ যুৱ বিজেপি যিবিলাক ঠিকাদাৰ দিলে কোনো দিন পোৱা নাই বাইশ হাজার কোটি টকা বিল আপোনালোকে ঠিকাদাৰ দিবলৈ আছে আর তারপর উন্নয়নের কথা কয় আপোনালোকে গুৱাহাটীত ফ্লাইওভার কী বনালে উন্নয়ন হয় গুৱাহাটীত খাই খাই আপোনাৰ কোনে কিমান পাৰ্চেণ্টেজ পায় সেই কথা ৰাইজে জানে কাৰণ আপোনালোকে ভাবিছে বাতৰি কাকত টেলিভিশ্যন মানুহে নাচায় মানুহৰ হাতত এণ্ড্ৰইড ফোন আছে মানে প্ৰতিটো খবৰ এজনে সিজনৰ মাজত দিয়ে আপোনালোকে বিশ্ববিদ্যালয় ৰাতি কৰিছে আপোনালোকে এজন উপাচাৰ্য থকাৰ পিছত উপাচাৰ্য তেওঁলোকৰ বিশ আগষ্টলৈকে দায়িত্ব আছিলে প্ৰতাপ সন্দীপে ডাঙৰৰ আপোনালোকে নতুন নতুন উপাচাৰ্য দিছ ইয়াত কি মানুহে গম পোৱা নাই আপোনালোকক মানুহে প্ৰত্যাখ্যান কৰিবৰ কাৰণে সাজু আছে ই ভি এমৰ আপোনালোকে আহ অসমৰ আহ কৰিমগঞ্জ সমষ্টিত কৰিমগঞ্জ সমষ্টিত বাৰে বাৰে আপোনালোকৰ ই ভি এম খেলিবলৈ হয় সেই সম্পৰ্কত গুৱাহাটী উচ্চ ন্যায়ালয়ত গোচৰ উজুৰিছে গতিকে আপোনালোকে জালিয়াতি কৰি ভোট গ্ৰহণ কৰাৰ যি ধৰণৰ ব্যৱস্থা সেই ব্যৱস্থা ৰাইজে বুজি পাইছে

এৰিলৈ আহে এই ই ভি এম টি ভি এম এইবিলাক কথাবোৰ যে কৈ আছে আচলতে হাৰিলে ই ভি এমৰ দোষ দিব খোজে জিকিলে কিন্তু ই ভি এম দোষী নহয় এতিয়া প্ৰশ্নটো হৈছে আজিৰ দিনটোত বিজেপিৰ আটাইতকৈ প্লাছ পইণ্টটো হৈছে প্ৰত্যেকটো ভোটত প্ৰত্যেকটো ভোটকেন্দ্ৰত তেওঁলোকৰ এখন মজবুত কমিটি আছে মই মোৰ দৰং ডিষ্ট্ৰিকতে দেখিছোঁ আপ ৰাইজৰ দল এ জি পি মানে কি বুলি কয় এ জে পি আমাৰ জাতীয় পৰিষদ এওঁলোকে চেষ্টা এটা চলাইছে সংগঠন কৰিবলৈ কিন্তু দৰঙত আজিৰ দিনটোত ভালদৰে মজবুত হিচাপে এখন ভোটকেন্দ ভোটকেন্দ্ৰিক ভিত্তিত কমিটি তেওঁলোকে কৰিব পৰা নাই কিন্তু বিজেপিৰ প্ৰত্যেকটো অসমৰ ইমূৰৰ পৰা সিমূৰলৈ সকলো ঠাইতেই তেওঁলোকৰ মানে এই ভোটকেন্দ্ৰিক যিটো মানে ভোট লেভেলত যিটো সংগঠন আছে এই সংগঠনটো মানে বিজেপিৰ যিটো ষ্ট্ৰং হ'ল আছে ষ্ট্ৰং কমিটি আছে বাকীবিলাক কোনো কমিটিৰে কোনো পাৰ্ট দলৰ ৰাইজৰ দলেই বুলি কওক কংগ্ৰেছৰ বুলিয়েই কওক আৰু অসম জাতীয় পৰিষদৰ বুলিয়েই কওক বিশেষকৈ মেজৰ এই তিনিটা দলৰ কথাই কৈছোঁ এখেত দলৰ ক'তো মানে ভোটকেন্দ্ৰিক পৰ্যায়ত সংগঠন জিৰ' বুলি ক'ব পাৰে গতিকে এখেতসকলে যিবোৰ আশা কৰি আছে এতিয়া কিছুমান বিষয় সঁচা কথা হিচাপে তেওঁলোকে প্ৰকাশ কৰি আছে ৰাইজে শুনিছে কিন্তু ভোট দিয়াৰ সময়ত সেই বিষয়টো কেলকুলেশ্যনত লয় নে নলয় সেই বিষয়টো বিবেচনাত লয় নে নলয় এই কথাটো চাব লাগিব আজি গোটেই সমগ্ৰ ভাৰত নিৰ্বাচনতো মানে খুব বিষয়বোৰক লৈ নিৰ্বাচন হয় মাইক্ৰস্ক পঞ্চায়ত নিৰ্বাচনটোত খুব ডাঙৰ ডাঙৰ পঞ্চায়ত নিগম আৰু বিধানসভা যে পঞ্চায়ত নিৰ্বাচনত এইবাৰ কোনো দলীয় ভিত্তিত নহয় দুটা পদবেদিন ৰাজনৈতিক শচুৰতাৰে ৰাইজ ৰাজনৈতিক সুস্থতাৰে আমাৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্বই বিলখন সেইধৰণে সংশোধন কৰি লৈছে সংশোধন কৰি লৈছে এটা দীঘলীয়া সময়ৰ কাৰণে ক্ষমতাত থাকিলে নন ইনকাম মানে এণ্টি ইনকামডেঞ্চি এটা হেৰি আহে ধুমুহা আহে কিন্তু আচল অৰ্থত যেতিয়া ভোট দিব সেই ভোট দিয়া সময়ত তেওঁলোকৰ যদি ভোটকেন্দ্ৰ ভিত্তিক সংগঠন নাথাকে কোনো দলে ইলেকশ্যনত জিকিব নোৱাৰে এতিয়া ভোটকে ভোটকেন্দ্ৰ ভিত্তিত সংগঠন বিজেপিত আছে আৰু এন ডি এৰ হেৰিবিলাকৰ আছে এন ডি এৰ লগত থকা দলবিলাকৰ আছে বাকী কাৰো নাই গতিকে অহা নিৰ্বাচন উপ নিৰ্বাচনে হওক পঞ্চায়ত নিৰ্বাচনে হওক এই মানে বিজেপিৰ নেতৃত্বত থকা এ এন ডি এ পৰাভূত কৰিব বুলি এনেই মানে তেওঁলোকে আশা কৰি আছে এইটো কয় কোনোবা এজনে কৈছে দিবস্বপ্ন বুলি এওঁলোকে দিবাস্বপ্নত মানে নহয় আচলতে শৰ্মা ডাঙৰীয়া এতিয়া বিজেপিত আছে নে এ জি পিত আছে তেওঁতো এ জি পিৰ শব্দটো এবাৰৰ গতিকে তেওঁলোকৰ ৰিজাল্ট ভাল হ'ব কিন্তু এ জি পিৰ কথাটো তেওঁ এটা শব্দ মুখত নানিলে মোৰ সন্দেহ হৈছে যে নহয় নহয় শৰ্মা ডাঙৰীয়াই বিজেপি গুচি যাব নেকি যদি যায় কিন্তু ঘটনাটো হ'ল আপডালকে এইটো কথা ভালদৰে উচিত যে সংসদী নিৰ্বাচন চৌব্বিছৰ পাৰ্লিয়ামেণ্ট নিৰ্বাচনৰ দিনটোৰ পৰা ভোটগণনাৰ দিনটোৰ পৰা পৰিস্থিতি কিন্তু বেলেগ হৈছে একে পৰিস্থিতি নাই আৰু পদত্যাগ কৰিবলৈ মোৰ প্ৰস্তুত হৈছে অশোক শৰ্মাই এই ন তাৰিখে নে আঠ তাৰিখে পদত্যাগ কৰিব মই জনামতে তেওঁৰ লগত প্ৰায় এহেজাৰ মানে ৰিজাইন দিব এহেজাৰ বা কিছু কম পৰিমাণে হ'লেও ৰিজাইন দিব তাৰ পাছত আপোনালোকে আৰু কেইদিনমান পাছত চাওক বিজেপিৰ প্ৰতিখন জিলাত ইতিমধ্যে জিলা পৰ্যায়ৰ নেতাবোৰ পদত্যাগ কৰিবলৈ সাজু হৈছে সেই কথাটো আপোনালোকে চাওক কেইদিনমান অপেক্ষা কৰক গতিকে উপ নিৰ্বাচনৰ আগে আগে বিজেপি উৎখাত হ'ব আপুনি শৰ্মা ডাঙৰে যিটো কৈছে যে ভোটকেন্দ্ৰিক সংগঠন আছে সেই সংগঠনবোৰ থানপান হ'ব ইতিমধ্যে হ'ব ধৰিছে সেই দৃশ্য দেখিছে গতিকে লোকসভা নিৰ্বাচনৰ যিটো ফল যোৱা নিৰ্বাচনৰ ফল আপোনালোকে এঘাৰখন পোৱা বুলি কয় আচলতে বিজেপিয়ে নখন পাইছে বাকী দুখন মিত্ৰজোঁটে পাইছে গতিকে কিন্তু সেইটো মিলাই আপোনালোকে এঘাৰখন পোৱা বুলি কয় যেনেকৈ মেঘালয়ত এটা বিজেপিৰ এম এল এ জিকিয়ে তাত এন ডি এ চৰকাৰ হোৱা বুলি আপোনালোকে বাৰে বাৰে প্ৰচাৰ কৰিছিল নাগালেণ্ডতো একেই কথা গতিকে আপোনালোকৰ সংগঠন উপ নিৰ্বাচনলৈ নাথাকে ইতিমধ্যে গড়া খহনীয়া আৰম্ভ হৈছে গতিকে আমি ক'ব খোজোঁ যে শেষত এতিয়া যিটো বিজেপি চৰকাৰৰ বিৰুদ্ধে যিবোৰ প্ৰতিষ্ঠান বিৰোধী দেও পুনৰ বব ধৰিছে সেই প্ৰতিষ্ঠান কি টেক্সে হওক অত্যাৱশ্যকীয় সামগ্ৰীয়ে হওক কাৰ্বি আংলঙত যিটো টেক্সৰ ব্যৱস্থা কৰিলে চেক গেটৰ ব্যৱস্থা কথাই প্ৰতিষ্ঠানে ৰাইজৰ দলে প্ৰতিনিধি গৰাকীয়ে পাতৰি ডাঙৰীয়াই যিমান সুন্দৰকৈ সপোন দেখি আছে অলপ আগতে এজনে কৈছে দিবাস্বত্নৰ কথা সঁচাকৈ এইটো এটা দিবাস্বত্নৰ নিচিনাই লাগিছে উপজ্যুপৰি এটাৰ পিছত এটাকৈ নিৰ্বাচন সিদিনাৰ লোকসভা নিৰ্বাচন তাৰ পূৰ্বত আমাৰ গুৱাহাটী মিউনিচিপেলিটিৰ নিৰ্বাচন বা অসমৰ বিভিন্ন জেগাত থকা পৌৰসভাসমূহৰ নিৰ্বাচন তাৰ পূৰ্বৰ গাঁও পঞ্চায়তৰ নিৰ্বাচন উপৰ্যুপৰি এটাৰ পিছত এটাকৈ নিৰ্বাচনত প্ৰত্যেকটোতে বিজয়ী হৈ আহিছে ভাবিব নোৱাৰা ধৰণে বিজয়ী হৈছে এই ভাৰতীয় জনতা পাৰ্টী গতিকে সেই যিটো ক্ৰম সেইটো এতিয়াও কণ্টিনিউ হৈ আছে এই লাষ্ট নিৰ্বাচনে সেইটোকে সাব্যস্ত কৰিলে যদিও ইয়াতে এণ্টি ইনকাম্বেঞ্চিৰ কথা কোৱা হয় তৎসত্বেও এঘাৰটা চিটত কিন্তু আমি এন ডি এ জিকিলোঁ সেই কথাটো আপোনালোকে সকলোৱে স্বীকাৰ কৰিব যদি একেটা সময়তে অন্য ৰাজনৈতিক দলবিলাকৰো যে পদত্যাগ কৰিছে তেওঁলোকৰ ৱৰ্কিং প্ৰেছিডেণ্টৰ পৰা আৰম্ভ কৰি বিভিন্নজন দলীয় নেতৃত্ব যে এটাৰ পিছত এটাকৈ খহি আহি আছে সেইখিনিওতো আপুনি লক্ষ্য কৰিব লাগিব আৰু ৰাজনৈতিক দলসমূহৰ ভিতৰত ক'ৰবাত আৰু বিশেষকৈ ভাৰতীয় জনতা পাৰ্টী এটা বিশাল সাগৰ সদৃশ য'ত এটা পাৰ্টী তাৰ ভিতৰৰ পৰা দুই এজন নেতা ইফাল সিফাল হ'ব পাৰে এইটো একো আচৰিত হ'বলগীয়া কথাটো মানে নাই কিন্তু সেইটো মানে এইটো নহয় যে গৰাক খহনীয়া হৈছে যিভাগে আপোনালোকে ক'ব বিচাৰিছে পাহাৰ পাহাৰ ছবিখনো আপোনালোকে চাবতা পাৰ্টীৰ শ শ কৰ্মী আজি যোগদান কৰি আছে বিভিন্ন দলৰ পৰা আপোনাৰ দলৰ প্ৰায় ব্যক্তি আহি জইন কৰিছে ভাৰতীয় জনতা পাৰ্টীত একেধৰণে অন্য ৰাজনৈতিক দলৰ বিলাক আহি জইন কৰিছে সেইটো আপুনি খবৰ নাপায় আপোনাৰ তৃণমূলৰ বহু কৰ্মী আহি ভাৰতীয় জনতা পাৰ্টীত তেওঁলোক আহি জইন কৰিছে এই ধৰণৰ ঘটনাসমূহ সংঘটিত হৈ আছে গতিকে দলত অহা যোৱা ইটো সিটো থাকেই গতিকে সেইটো মানে এইটো নহয় যে এই দলটো সম্পূৰ্ণৰূপে নিচিহ্ন হৈ যাব কাৰণ উপৰ্যুপৰি প্ৰতিটো নিৰ্বাচনে যিটো কথা সাব্যস্ত আজিৰ তাৰিখলৈকে কৰিছে আৰু ভাৰতীয় জনতা পাৰ্টীৰ সেৱা হে হ'ল সংগঠন অৰ্থাৎ ভাৰতীয় জনতা পাৰ্টীয়ে যি উন্নয়নমূলক আঁচনি এটাৰ পিছত এটাকৈ বিভিন্ন আঁচনিসমূহৰ জৰিয়তে ভাৰতবৰ্ষৰ আটাইতকৈ নিপীড়িত মানুহৰ কাৰণে বা অসমৰ আটাইতকৈ নিপীড়িত মানুহসকলৰ কাৰণে দুখীয়া মানুহৰ কাৰণে যিমানবোৰ আঁচনি লৈ যিধৰণে কাম কৰি আহিছে সেইটোত আচলতে আৰু যোৱা নিৰ্বাচনতো যিমানেই যি নহওক লাগিলে আমাৰ ফুকন ডাঙৰীয়াই কৈছে তিৰান্নব্বৈটা তিৰান্নব্বৈটা চিটত আমি অগ্ৰগতিত আছোঁ ইয়াতে অসমত ছাব্বিছতো যদি আমি চৰকাৰ বনাব লাগে তেতিয়াহ'লে আমাক লাগে দুশ চৌষষ্ঠিটা কিন্তু আমি ইতিমধ্যে দুশ আপোনাৰ তিৰান্নব্বৈটা চিটত আমি অগ্ৰসৰ হৈ আছোঁ তাৰ ভিতৰত প্ৰায় পঞ্চাছটামান চিটত পঞ্চাছ হাজাৰৰো অধিক ভোটৰ ব্যৱধান আমি বিজয়ী হৈ আছোঁ প্ৰায় দহটামান চিটত এশ ছাব্বিছটা এশ ছাব্বিছটাৰ ভিতৰত বিৰান্নব্বৈ এশ ছাব্বিছটাৰ ভিতৰত আমি চৰ্চা কৰিম এটা বিৰতিৰ পিছত বিৰতিৰ পিছত উভতি আহিম আৰু চৰ্চা অব্যাহত থাকিব স্বাগতম জনাইছোঁ প্ৰাইম ডিবেট বিৰতিৰ পিছত পুনৰ এবাৰ আপোনালোক সকলোকে স্বাগতম জনাই আকৌ আলোচনা আৰম্ভ কৰিব বিচাৰিছোঁ ফুকন ডাঙৰীয়া মোৰ সৈতে সংযুক্ত হৈ আছে ফুকন ডাঙৰীয়া আপুনি নিশ্চয় বক্তব্য শুনিছে বিৰোধী পক্ষৰ হয় মই মাজতে অকণমান বিচ্ছিন্ন হৈ গৈছিলোঁ তথাপিতো প্ৰায়খিনি কথা মই শুনিছোঁ কেইটামান কথা আমি পৰিৱেশ পৰিস্থিতিৰ লগত চাব লাগিব আজি বহুতে কৈছে যে হেল্থত চিকিৎসাৰ ক্ষেত্ৰত ফিজ বঢ়াইছে আজি যদি আপুনি চাই মই আজি খবৰ লৈছিলোঁ গোলাঘাট চিভিল হস্পিটেলত দহ টকা এখন এক্স ৰে কৰোঁতে চিভিল হস্পিটেলত পইচা লয় তাৰ যদি আপুনি টুৱেণ্টি পাৰ্চেণ্ট দাম বঢ়াইছে বুলি কয় তেতিয়াহ'লে এখন এক্স ৰে বাৰ টকা হৈছে কংগ্ৰেছ চৰকাৰৰ দিনত এক্স ৰেখন কৰিবৰ কাৰণে মানুহে প্ৰাইভেট এক্স ৰে চেণ্টাৰ দুৱাৰে দুৱাৰে গৈ পাঁচশ টকা খৰচ কৰিব লগা হৈছিল আৰু এতিয়া দহ টকাৰ পৰা বাৰ টকা হৈছে দ্বিতীয়তে বাকী যিবিলাক হস্পিটেলত পইচা দিব লাগে আজি চৰকাৰী হস্পিটেলত হ'লেও আয়ুষ্মান কাৰ্ড আঁচনিৰ জৰিয়তে প্ৰত্যেক প্ৰত্যেকটো পইচা চৰকাৰে আয়ুষ্মান কাৰ্ডৰ জৰিয়তে হস্পিটেল কৰ্তৃপক্ষক পে'মেণ্ট কৰে আৰু যিসকল আৰ্থিকভাৱে সবল ব্যক্তি যিসকলৰ পইচা আছে আয়ুস্মান কাৰ্ড যাৰ নাই তেওঁলোকে আজি যদি এক দৰৱৰ বাবে বা হস্পিটেলত থকাৰ বাবে পেয়িং কেবিনৰ বাবে পইচা দিব লগা হ'ব পাৰে আজি পেয়িং কেবিনত কোন থাকে যিসকল ব্যক্তি আৰ্থিকভাৱে সক্ষম তেওঁলোক পেয়িং কেবিনত থাকে আনকি পে'ইন কেবিনত থাকিলেও তেওঁলোকে আয়ুষ্মান কাৰ্ডৰ জৰিয়তে সুবিধাখিনি পাব পাৰে গতিকে আয়ুষ্মান কাৰ্ডে যিহেতু অসমৰ প্ৰায় চল্লিছ লাখতকৈ অধিক পৰিয়াল সাঙুৰি লৈছে প্ৰায় পঞ্চা পঞ্চাছ লাখ পৰিয়ালক সাঙুৰি লৈছে চৰকাৰী হস্পিটেলত এই কাৰ্ডৰ জৰিয়তে ট্ৰিটমেণ্ট কৰিবলৈ যোৱা ব্যক্তিসকলৰ কোনো ধৰণৰ অসুবিধা নহয় বৰঞ্চ আমি যিহেতু ইঞ্চুৰেঞ্চত প্ৰিমিয়াম দিয়ে থৈছোঁ সেই প্ৰিমিয়ামৰ বিপৰীতে হস্পিটেল কৰ্তৃপক্ষই এই পইচাখিনি যে হস্পিটেলত পায় হস্পিটেল মেনেজমেণ্ট কমিটি এখন থাকে হস্পিটেল মেনেজমেণ্ট কমিটিখনে তাত টেম্প'ৰী ষ্টাফ তাৰ পৰিষ্কাৰ পৰিচ্ছন্নতা তাত গাৰ্ডেনিং কৰা বিভিন্ন ধৰণৰ সেই পইচাখিনি খৰচ কৰে সেই পইচাখিনি চৰকাৰৰ মূল পুঁজিলৈ নাযায় আমি কথাখিনি বুজি পাব লাগিব আজি যদি আয়ুস্মান কাৰ্ডৰ পৰা বা আজি প্ৰেছক্ৰিপশ্যনৰ দহ টকা ক'ৰবাত ক'ৰবাত লয় সকলোতে নলয় কিছুমান হস্পিটেলত সেই দহ টকাৰ পইচাটো যদি মেনেজমেণ্ট কমিটিয়ে খৰচ কৰিব পাৰে মেনেজমেণ্ট কমিটিখন পাব্লিক কমিটি তাত ছ'চিয়েল ৱৰ্কাৰ থাকে তাত গভমেণ্ট অফিচাৰ থাকে ডাক্তৰ থাকে গতিকে মেডিকেলৰ ফিজ বাঢ়িছে কথাটো দহ টকাৰ পৰা বাৰ টকা হৈছে টুৱেণ্টি পাৰ্চেণ্ট বাঢ়িছেতো এনেকুৱা নহয় যে বহুত কিবা বাঢ়িছে দুটকাৰ কাৰণে কাৰো অসুবিধা হোৱা নাই মই ভাবোঁ মাননীয় আমাৰ বিৰোধী দলৰ কংগ্ৰেছকে ধৰি যিসকল সদস্য আছে তেওঁলোকে সেই কথাটো বাস্তৱটো অনুভৱ কৰক আজি বেদব্ৰত বৰা ডাঙৰীয়াৰ হস্পিটেলত গৈ এক্স ৰেখনৰ কাৰণে বাৰ টকা পইচা দিয়াৰ সামৰ্থ আছে তেখেতে যদি কয় যে মই আগতে দহ টকা দিব পাৰিছিলোঁ এতিয়া মই বাৰ টকা দিব নোৱাৰোঁ তেতিয়াহ'লে মই ভাবোঁ এই কথাটো শুদ্ধ নহ'ব গতিকে বিষয়সমূহ আমি কেনেদৰে ব্যাখ্যা কৰিছোঁ আমি এনেকুৱা হৈছোঁ অলপ দিনৰ পৰা কথাখিনি গোটেইখিনি আমি গম নাপাওঁ আমি অলপকৈ গম পাওঁ আৰু তাক এটা আমি নিজৰ মতে ইণ্টাৰপ্ৰিটেশ্যন দি চৰকাৰ বেয়া সেই কথাটোকে আমি ক'বলৈ চেষ্টা কৰোঁ গতিকে চৰকাৰ বেয়া ভাল তাৰ সিদ্ধান্ত বিৰোধী পক্ষই ল'ব নোৱাৰে তাৰ সিদ্ধান্ত ল'ব জনসাধাৰণে আৰু যোৱা নিৰ্বাচনত তিৰান্নব্বৈটা চিটত বি বিজেপি দলৰ মিত্ৰজোঁটক বিজয়ী কৰি জনসাধাৰণে সিদ্ধান্ত লৈ থৈছে মই পুনৰ কৈছোঁ নিৰ্বাচন দেখা বিৰোধী দলেই দেখাওক কাৰণ তেওঁলোকে নিৰ্বাচনলৈকে এটা চেল্ফ চেটিছফেকশ্যনত থাকিব লাগিব তেওঁলোকে এটা আশা কৰি থাকিব লাগিব আমি কিবা পাম আৰু নিৰ্বাচনটো শেষ হৈ যোৱাৰ পাছত তেওঁলোকে পুনৰ আশা কৰিব যে পৰৱৰ্তী নিৰ্বাচনত আমাৰ ভাল হ'ব এই প্ৰক্ৰিয়াটো যোৱা দহ বছৰ চলি আছে আৰু পৰৱৰ্তী বিছ বছৰৰ কাৰণেও কংগ্ৰেছেই হওক বেলেগ বিৰোধী দলেই হওক তেওঁলোকে সপোন দেখক তেওঁলোকৰ সপোনৰ বাবে আমাৰ শুভেচ্ছা আছে হয় আৰু এটা কথা মই শেষ কৰি লওঁ বৰা ডাঙৰীয়াৰ মাজতে চাউলৰ দাম বঢ়াৰ কথা কৈছিলে আপোনালোকে চাওক চাউল খেতি কোনে কৰে আমাৰ খেতিয়কে কৰে কম গেছৰ দিনত ধানৰ কুইডেল আছিলে আঠশ টকা নশ টকা নশ টকা ধানৰ কুইণ্টেল হ'ব হ'লে চাউলৰ প্ৰডাকশ্যন কষ্ট হ'ব আপোনাৰ ওঠৰশ টকা বা বিশ টকা বা তেতিয়া পঁচিশ টকাৰ ভিতৰত চাউল বিক্ৰী হৈছিলে কৃষককৈ একৈশ যেতিয়া কৃষকৰ পৰা ধান কিনিছো সেই ধান চাউলৰ মোক শেষ কৰি লওক মোক শেষ কৰি ল'ব দিয়াৰ পৰা আপুনি কব যেতিয়া চাউলৰ প্ৰডাক্ট মই ইনফৰমেশ্যন জানো আপোনাক মই আপোনাৰ ইনফৰমেশ্যন মই পাছত ল'ম মোৰখিনি আপুনি লৈ লওক মই কৈ আছোঁ আমাৰ চাউলৰ প্ৰডাকশ্যন কষ্ট কৃষকৰ হাততে খৰচটো চল্লিছৰ পৰা বিয়াল্লিছ টকা হৈছে ধান কিনিব পৰা নাই এফ চি আই ধান কিনা নাই কাৰণে ধান পশ্চিমবংগ খবৰ লওক অসমৰ হয় ভগৱানে আপোনাৰ যদি কব লগা আছে মই কোৱাৰ পাছত কব মই ভাবো বৰা ডাঙৰীয়া এজন ভদ্ৰলোক ওপৰত কথা কৈ টক চকৰিব মই চাউলৰ দামৰ কথা জানো চাউল যেতিয়া আমাৰ বিক্ৰীৰ ক্ষেত্ৰত প্ৰডাকশ্যন কছ বাঢ়িছে কৃষকৰ উপকাৰ হৈছে আজি আমি একৈছশ টকাত ধান কিনিছোঁ বহু ক্ষেত্ৰত দেখিছোঁ প্ৰাইভেট যিবিলাক ৰাইচ মিল আছে তেওঁলোকে পঁচিছশ টকাত ধান কিনিছে লাভকাৰ হৈছে আৰু যিসকল দুখীয়া মানুহ তেওঁলোকক ৰেচন কাৰ্ডৰ জৰিয়তে পঞ্চাছ লাখ পৰিয়ালক আমি চাউল দিছোঁ কংগ্ৰেছৰ দিনত সেই পঞ্চাছ লাখ পৰিয়ালক চাউল দিয়া নাছিলে গতিকে দুখীয়া মানুহে চাউল কিনিবৰ কাৰণে অসুবিধা হোৱা নাই পইচা থকা মানুহে অলপ অসুবিধা পাইছে বৰা ডাঙৰীয়াৰ সেইটো গাত লাগিব পাৰে মই কব লগা নাই দুখীয়া মানুহক এই চৰকাৰখনে কৃষকে চাউলৰ বাবে পইচা পাইছে ধানৰ বাবে পইচা পাইছে সৰিয়হৰ বাবে পইচা পাইছে আমাৰ চাউল আমি কিনি লোৱাটো ডাঙৰ কথা নহয় আমাৰ টাৰ্গেটটো আছিলে যে ধানৰ দাম বৃদ্ধি কৰাটো আৰু সেইটো আমি সফল হৈছো ৱেষ্ট বেংগলতে বিক্ৰী কৰক কোনোবা ব্যৱসায়ীয়ে কিনক কি হৈছে এই কথাটো বৰা ডাঙৰীয়াই জনা ভাল আপুনি বক্তা হিচাপে কু বক্তা আপোনাক মই প্ৰশংসা কৰিছো আপুনি কিন্তু মিছা কথাবিলাক কৈ আছে আপোনাৰ ভুল আছে শুনক আপোনালোকে ধানৰ দাম বৃদ্ধি কৰিছে ভাল কথা হৈছে কিন্তু ধানটো আপোনালোকে কিনিবই পৰা নাই কৃষি বিপণন সংস্থাৰ দ্বাৰা আপোনালোকে ধান কিনিব খুজিছিলে এফ চি আইৰ যোগেদি কৃষি বিপণন সংস্থাৰ কৰ্মচাৰী খিনিক দৰমহা নিদিয়াৰ কাৰণে ধান ক্ৰয় বন্ধ আছে আৰু অসমৰ ধান পশ্চিম বংগলৈ গৈ আছে আপুনি খবৰ লওক দ্বিতীয় কথাটো হল আয়ুস্মান কাৰ্ডৰ কথা আপুনি যি কৈ আছে আপোনালোকে ভাল স্কীম কৰিছিলে আয়ুষ্মান কাৰ্ড কিন্তু এতিয়া প্ৰাইভেট হস্পিটেলবিলাকত বন্ধ কৰি দিছে আনটো বাদেই দিয়ক বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউটত আয়ুষ্মান কাৰ্ড বন্ধ কৰি দিছে গতিকে এই দুটা কথা আপুনি অলপ মনোযোগ দিব দ্বিতীয় কথাটো হল আপোনালোকৰ দক্ষ মুখ্যমন্ত্ৰীয়ে পাঁচখন ৰাজ্যলৈ অসমক লৈছিলে এই যে বিহাৰত এঘাৰ হাজাৰ পাঁচশ কোটি বানপানীৰ কাৰণে অসমলৈ এটকা অতি আনিব নোৱাৰিল সেই কথাবিলাক নিজকে সুধি চাব ফুকন ডাঙৰীয়া নিজকে সুধি চাব আপোনালোকৰ দক্ষ মুখ্যমন্ত্ৰীয়ে কিয় প্ৰতিমাহে চাৰি হাজাৰ পাঁচ হাজাৰ কোটি টকা লোন লব লগা হয় নিজকে সুধি চাব আৰু এই আপোনালোকৰ আয়ুস্মান কাৰ্ডৰ পইচাটো বৰ লাগিছে এতিয়া মই যিটো অঞ্চলৰ পৰা ইয়াত টক্সো কৰি আছো ইয়াত ডেৰ ঘণ্টা ধৰি কাৰেণ্ট নাই আপোনালোকে চৌবিশ ঘণ্টা বিজুলী দিম বুলি কৈছিলে ডেৰ ঘণ্টা কাৰেণ্ট নোলোৱাকে আমি মই টক্সত বহি আছো কাৰেণ্ট কিয় দিব পৰা নাই আপোনালোকে তাৰ উত্তৰো আপোনালোকে দিব লাগিব আপোনালোকে চৌবিশ ঘণ্টা বিজুলী দিম বুলি কৈছিলে খোৱা পানীৰ সকলোতে সুবিধা দিম বুলি কৈছিলে গতিকে এই কথাবিলাকৰ উত্তৰো আপোনালোকে ৰাইজক দিব লাগিব সদায় প্ৰস্তুত আছো কিন্তু বিজেপিক আমি উত্তৰ দিবলৈ প্ৰস্তুত নহয় ধান আমি ক্ৰয় কৰিছো ধানৰ দাম বৃদ্ধি কৰাত চৰকাৰ সফল হৈছে কংগ্ৰেছৰ দিনত সাতশ আঠশ টকা কুইণ্টেলত ধান বিক্ৰী হৈছিলে এতিয়া বাইছশ টকা চৌবিছশ টকাত ধান বিক্ৰী হৈছে আমি মিনিমাম চাপৰ্ট প্ৰাইচ পোৱাৰ কথাটো এইটোৱে আছিলে যে মাৰ্কেটত যদি বিক্ৰী নহয় তেতিয়াহ'লে আমি কিনিম কিন্তু মাৰ্কেটত যেতিয়া এই ধানটো এভেইলেবল মানুহে এইটো দামত কিনিবলৈছে কৃষক উপকৃত হৈছে আৰু মই দেখিছোঁ যে কংগ্ৰেছ দলে কৃষক উপকৃত হোৱাত তেওঁলোকে ভাল পোৱা নাই তেওঁলোকে ওলোতে বিজেপিৰ বদনাম খুজিছে আজি বৰা ডাঙৰীয়াই নিজে এজন খেতিয়ক তেওঁ চাহ খেতি কৰে তেওঁ ধান খেতি কৰে তেওঁ নিজে ধানটো আজি য'তেই বিক্ৰী কৰক ধি এনেকুৱা নাই যি বিক্ৰী কৰিব খুজি পেলাই নিৰ্দিষ্ট সময়ত বিক্ৰী কৰিব পাৰিছে আৰু পইচা তেওঁলোকে ভুল তথ্য দিয়াটো কংগ্ৰেছ পুৰণি মই মানে ওপৰুৱা উপৰুৱা কথাখিনি কওঁতে দিগদাৰ পাইছোঁ কথাটো হ'ল কাৰোবাৰ সংগঠন দুৰ্বল হ'ব দৰষণীয়া হৈছে বিজেপিক বা এ জি পিত বা এনেধৰণতে তেওঁলোকে আনন্দ কিয় লৈ আছে তেওঁলোকে অহা নিৰ্বাচনত জিকিব লাগিব তেওঁলোকৰ নিজাববীয়া শক্তি স্থিতি কিমান ভাল হৈছে এ অসমৰ আকৌ গৈছোঁ মই ৰিপিট কৰিব খুজিছোঁ অসমৰ কোনো এটা ভোটকেন্দ্ৰত বিজেপি আৰু এ জি পিৰ বাহিৰে ভোটকেন্দ্ৰিক ভিত্তিত কাৰো মজবুত স্থিতি নাই এই মজবুত স্থিতি নহ'লে যিবিলাক কথা কৈছে আয়ুস্মান কাৰ্ডৰ কথা কৈছে বা অন্যান্য বিষয়ৰ কথা কৈছে এইবোৰ ভোটকেন্দ্ৰত ভোট দিয়াৰ সময়ত তেওঁলোকৰ কৰ্মীসকলে ৰাইজৰ মাজলৈ ভোটাৰলৈ লৈ যাব পাৰিছেনে নাই যদি পাৰা নাই তেনেহ'লে এইবিলাক টিভিত কৈ থকা কথাৰ নিচিনা হ'ব আৰু মই আহ্বান কৰিছোঁ তেওঁলোকক বিজেপিৰ লগত যুঁজিবলৈ এ জি পিৰ লগত যুঁজিবলৈ এন ডি এৰ লগত যুঁজিবলৈ তেওঁলোকে এতিয়া টিভি আৰু বাতৰি কাগজ এৰি ফিল্ডত ৰাইজৰ মাজত গৈ নিজৰ স্থিতি শক্তিশালী কৰাৰ ব্যৱস্থা কৰক ধন্যবাদ জনাইছোঁ হয় মহন্ত ডাঙৰীয়া হয় ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টীৰ বিৰুদ্ধে কংগ্ৰেছ দলৰ তৰফৰ পৰা বিদ্যব্ৰত বৰা ডাঙৰীয়াই যিসমূহ অভিযোগ উত্থাপিত কৰিছে অৱশ্যে আমাৰ ফুকন ডাঙৰীয়াই সকলোবিলাক খণ্ডন কৰিছে অৰ্থাৎ তেখেত তেখেতসকলে ভুল তথ্যৰ ভিত্তিত কিছু কথা কৈছে আজি আয়ুস্মান কাৰ্ডটো বন্ধ হৈ গৈছে আজি কেঞ্চাৰ ইনষ্টিটিউটত তেওঁলোকে চিকিৎসা পাব পৰা নাই এনেধৰণৰ কথা বতৰা মানে সমূহ যি কৈছে এইবিলাক মোটেই সত্য কথা নহয় সেয়া আমাৰ কেঞ্চাৰ ইনষ্টিটিউটৰ পৰা যদি খবৰ লয় আপোনালোকে নিশ্চিতভাৱে তাত চিকিৎসা তেওঁলোকে পাই আছে পাব কেতিয়াবা সাময়িকভাৱে এঘণ্টাৰ কাৰণে আধা ঘণ্টাৰ কাৰণে কোনোবা এটা মেডিচিন অকণমান ইফাল সিফাল হোৱাৰ কাৰণে যদি কোনোবাই তাতে প্ৰতিক্ৰিয়া কৰি কয় যে মোৰ ঔষধটো পোৱা নাই বিহুৰা কেঞ্চাৰ ইনষ্টিটিউটৰ বিষয়টো ইমান সৰু নহয় আপুনি যিমান সৰু বুলি ক'বলৈ বিচাৰিছে নহয় সেই কথা কৈছে ব্যক্তিগত অভিজ্ঞতা আছে যে এই আঁচনিখনত ক'ৰবাত চৰকাৰে কৰিছেনে তাত কাম কৰা কৰ্মচাৰীয়ে কৰিছে নাজানো কিন্তু ইয়াৰ দুৰ্ব্যৱহাৰ আৰু

অভিজ্ঞতাটো বেয়া কেতিয়াবা মানুহখিনি কাৰ্ডখনকে ভৰসা কৰি আহে তেওঁলোকৰ পইচা নাথাকে তেওঁক যদি এতিয়া আপুনি চাৰি হাজাৰ টকাৰ টেষ্ট এটা বাহিৰত কৰি আনিবলৈ দি দিয়ে দুহেজাৰ টকাৰ ঔষধ এটা বাহিৰৰ পৰা কিনি আনিবলৈ দি দিয়ে কেনেকৈ হ'ব এনেকুৱা ঘটনা হৈছে নাই কথাটো মানে সেই ধৰণৰ কথাটো দুই এটা ইঞ্চিডেণ্ট যদি ক'ৰবাত হৈ থাকে সেইটো এটা বেলেগ কথা কিন্তু সামগ্ৰিকভাৱে যি ধৰণৰ এটা ইমপ্ৰেশ্যন দিবলৈ চেষ্টা কৰা হৈছে যে আয়ুস্মান কাৰ্ডত আজিকালি কাম নাই

তো প্ৰত্যেকজনেই আচলতে আয়ুস্মান কাৰ্ড পাব বা সেই পাঁচ লাখ টকালৈকে তেওঁলোকে চিকিৎসা পাব খালী সেইটো ক্ষেত্ৰত ব্যক্তিগত খণ্ডত কিছু হস্পিটেলত ৰেষ্ট্ৰিকচন কৰিছে কিছুমান চিকিৎসা চৰকাৰী হস্পিতেলতে হ'ব ব্যক্তিগত খণ্ডৰ হস্পিটেলত মানে নহ'ব অৰ্থাৎ সেইটোলৈ বহু ধৰণৰ মানে ঘটনা সংঘটিত হৈছে অৰ্থাৎ কৰাপশ্যন যথেষ্ট পৰিমাণৰ হৈছে যিটো চিকিৎসা সুন্দৰভাৱে গুৱাহাটী মেডিকেল কলেজ হস্পিটেল পাব পাৰে সেই ধৰণৰ একেটা চিকিৎসাৰ কাৰণে এখন নাৰ্ছিং হোমত অন্তৰ্ভুক্তি কৰি দিয়া হয় য'ত মানে চৰকাৰী পইচাটোক তাতে মানে লৈ লোৱা হয় কিন্তু নাৰ্ছিং হোমত

ঞ্চিত হবলগীয়া কোনো কথাইনী হৈছে হয় দুৰ্নীতি হৈছে বুলি আপুনি কৈছে দুৰ্নীতি ৰোগ কৰা আপোনালোকে ব্যৱস্থা কৰক কাৰণ সাধাৰণ মানুহৰ জীৱনত লৈ আপোনালোকে খেল নেখেলিব আৰু আপোনালোকে মেডিকেল কলেজ বনাই আছে খুব ভাল কথা হৈছে মেডিকেল কলেজ বনাইছে আপোনালোকে হস্পিতাল বিলাকত অত্যাধুনিক আপোনালোকে সা সঁজুলি আপোনালোকে মেচিনাৰী আপোনালোকে চাপ্লাই দিছে তাৰ বিনিময়ত আপোনালোকে কাৰোবাক বিল দিছে খুব ভাল কথা হৈছে কিন্তু সেইবিলাক চলাব কোনে ছশ পঞ্চাশজন চিকিৎসক নাইকিয়া চিকিৎসা মহাবিদ্যালয় বিলাক খবৰ কৰক মই তথ্য সহকাৰে কৈছো আপোনালোকক খবৰ কৰক ছশ পঞ্চাশজন চিকিৎসক নাইকিয়া গুৱাহাটী মেডিকেল কলেজৰ পৰা একেদিনাই ন জন চিকিৎসকে আপোনাৰ ৰিজাইন দিছে চিনিয়ৰ চিকিৎসকে কি কাৰণে ৰিজাইণ্ট দিব লগা হৈছে আপোনালোকে চিকিৎসকসকলৰ ওপৰত আপোনালোকে চৰকাৰী কৰ্মচাৰীৰ ওপৰত এনেকুৱা ধৰণৰ হেঁচা প্ৰয়োগ কৰিছে এনেকুৱা ধৰণৰ পইচা দিছে শিক্ষকসকলৰ ওপৰত আপোনালোকে এনেকুৱা ধৰণৰ হেঁচা প্ৰদান কৰিছে দিয়ে তোমালোকে চাকৰি নকৰা যদি বাদ দিয়া এই ধৰণৰ যদি গতিকে সেইকাৰণে চৰকাৰী খণ্ডত চিকিৎসক বঢ়োৱা নাই হস্পিতেলসমূহত আপোনালোকে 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 প্ৰাইভেট আপোনালোকে যিমানো ৰাইজৰ প্ৰতিনিধিয়ে আপোনালোকৰ চৰকাৰী খণ্ডৰ হস্পিটেলত আপোনালোক নাযায় সেইকাৰণে আপোনালোকে তথ্য পাতিবিলাক নাজানে আমি কিন্তু যাব লগা হয় আমি যাওঁ পৰামলি আদিত্যই কোৱাৰ দৰে আমাৰ নিজৰ সম্পৰ্কীয় মানুহক আমি কাইলৈ ট্ৰিটমেণ্ট কৰাব গৈ যিটো হাৰাশাস্তিৰ সন্মুখীন হৈছো সেই কথাবিলাক কিন্তু আপোনালোকে যিটো মূল কথা আছিলে বুনিয়াদী যিটো কথা আছিলে যে স্বাস্থ্য আৰু শিক্ষা এই দুটাত গুৰুত্ব দিয়াৰ কথা যি আছিলে বা ৰাইজে যিটো কথা আপোনালোকৰ পৰা বিচাৰিছিলে সেই কামটো কৰাত কিন্তু সেইবাবে আপোনালোকক ৰাইজে প্ৰতিহিত কৰিব আপোনালোকে যোৰহাটত যেনেধৰণৰ হৈছে গোটেই অসমত হব আৰু চাই থাকে চাই থাকে আপোনালোকে ঠিক কৰক এতিয়া যে মানুহৰ কাৰণে আপোনালোকে যিবিলাক আঁচনি লৈছিলে সেই আঁচনিবিলাকত আপোনালোকে কিন্তু সাংঘাতিক ধৰণৰ খৰাপ চোৱা হৈছে আৰু ৰাইজ আপোনালোকৰ পৰা লাহে লাহে আঁতৰি আহিছে জয়লাভ কৰাৰ পাছত ৰাইজে আঁতৰিয়ে গৈছে বুলি যেতিয়া বেদব্ৰত বৰাই কৈছে তেনেকে ধৰণে আঁতৰি গলে আমাৰ একো আপত্তি নাই অহাৰ পৰা আমাৰ এশটা চিটত আঁতৰি যাব এশটা চিটত জিকিম তেতিয়াও আঁতৰি যাব বুলি কব আৰু তেখেতসকলে যিহেতু জয়লাভ কৰিব নোৱাৰে মই পুনৰ তেখেতসকলক দিবা স্বপ্ন দেখিবলৈ শুভেচ্ছা জনাইছোঁ তেনেদৰে সন্তুষ্ট হৈ থাকক আৰু তেনেদৰে সন্তুষ্ট হৈ থাকি ভৱিষ্যতৰ সপোন দেখি থাকি তেওঁলোকে ৰাজনৈতিক অতিক্ৰম কৰক নহয় সেইটোকে কৈছোঁ এতিয়া আয়ুস্মান কাৰ্ডৰ এটা পাৰ্ট কৈ আছা গভমেণ্টৰ যোগটো কিন্তু কিছুমান প্ৰাইভেট হস্পিটেলত এনেকুৱা ঘটনা হৈছে যে ৰোগীৰ পৰা বিল কৰে আকৌ কৰ্ণেণ্টকো আয়ুস্মান কাৰ্ডৰ নম্বৰটো দি পেলাই বিল কৰে এনেকুৱাতো ঘটনা হৈছে এই কথাবিলাকতো বিৰোধী পক্ষ এবাৰো নাচায় এতিয়া আয়ুস্মানত কিন্তু জয়নাথ শৰ্মা ডাঙৰীয়াল যদি দুৰ্নীতি হৈছে বিচাৰিম যে যেনেকে মানে উপনিৰভয়ত চুলি কাটি নিদিয়ে দুৰ্নীতি যদি হৈছে দুৰ্নীতিটো নিৰ্মূল কৰক আঁচনিখন কিয় বন্ধ কৰিব কাৰণ আঁচনিখন ভাল আৰু আঁচনিখনৰ পৰা জনসাধাৰণ উপকৃত হৈছে আৰু অসম চৰকাৰে ভাল আঁচনি এখন প্ৰৱৰ্তন কৰিছিল সেই কথাটোত মোৰ কোনো ডিমত নাই কিন্তু এতিয়া যদি দুৰ্নীতি হৈছে দুৰ্নীতিটো নিৰ্মূল কৰক মই অলপতে এখন ব্যক্তিগত ধমকিয়াবলগীয়া হৈছে যে এফ আই আৰখন দিয়াও নেকি তোমাৰ বিৰুদ্ধে তেওঁ সেই কিবা কমিশ্যন বাজি অংক কৰি থাকোঁতে গতিকে আমি কাহিনীটো জানো কিন্তু দুৰ্নীতিটো নাইকিয়া কৰক আপোনালোক ৰুলিং এলায়েঞ্চৰ মানুহ কৰিবলৈ ষ্টেপ আৰম্ভ কৰাৰ লগে লগে একেবাৰে সমালোচনা কৰিব ধৰিলে নহয় দুৰ্নীতি উই হেভ টু টেক চাম ষ্টেপ বেপাৰী ড্ৰাগছ বেপাৰী ইত্যাদি জেলত ভৰাই ভৰাই দিয়ক আয়ুস্মান কাৰ্ডতো দুৰ্নীতি কৰা দুই চাৰিটা মানুহক আমি ক'ত সেইটো নিশ্চয় হ'ব আপোনালোকে জানে হিমন্ত বিশ্ব শৰ্মাক আপোনালোকে নাজানে নেকি প্ৰমাণ পোৱাৰ লগে লগে সেইটো এটা বৰ মানে জটিল বিষয়ে বৰ বৰা ডাঙৰে সাৰ্বজনীন আঁচনি হোৱা পক্ষত মই আছো এই দুখন আঁচনি ভাল আঁচনি আৰু মানে এইখন আঁচনি ভাল আৰু শিক্ষাও সাৰ্বজনীন হব লাগে আমাক লাগে কি আৰু সৰু সুৰা কথা কিনি জয়নাথ শৰ্মা ডাঙৰীয়া খুব এক্টিভ এজন মানুহ তেওঁৰ আগতে বিধানসভাত যেতিয়া কথা কয় শুনি থাকো তেওঁ কথা বতৰাবিলাকে আকৰ্ষিত কৰিছিলে আমি তেতিয়া সাংবাদিক আছিলো গতিকে জয়নাথ শৰ্মৰীয়া সৰব হৈ থাকিলে ভাল তেওঁৰ বিভাগৰে মন্ত্ৰী আছিলে কেশৱ মহন্ত ডাঙৰীয়া হেল্থ মিডিচাৰ আছিলে গতিকে দুৰ্নীতি যদি হৈছে তেওঁ বিভাগৰ মন্ত্ৰীজনৰ নেতৃত্বতে হৈছে এই হেল্থ ডিপাৰ্টমেণ্টটো হিমন্ত বিশ্ব শৰ্মাই নিজৰ হাতলৈ অনা বৰ বেছি দিন হোৱা নাই তেওঁ গতিকে কেশৱ মহন্ত ডাঙৰীয়াক জাবব দিহি দলত কিয় নকৰে আপোনালোকে

নহয় জানো আপুনি কৈছে আয়ুস্মান কাৰ্ডত দুৰ্নীতি হৈছে হেল্থ ডিপাৰ্টমেণ্ট নহয় জানো কাৰ্ডখন আপোনালোকে আপোনালোকৰ দুৰ্নীতি হোৱা বুলি কোৱা নাই শুনক নাই নাই সঠিক পথ দেখে আপোনালোকে আপোনালোকৰ নিচিনা জ্যেষ্ঠ মানুহে যদি মানুহৰ কথাৰ উল্টা পূজা কৰি পেলাই ৰাইজৰ বিপদে পৰিচালিত কৰে তেতিয়াহলে আপোনালোকে ৰাজনীতি কৰিলে কেশৱ মহন্ত আয়ুস্মান কাৰ্ড বন্ধ কৰিব লগা হল না আয়ুস্মান কাৰ্ডৰ দুৰ্ব্যৱহাৰ হলে তাক মন্ত্ৰীয়ে ধৰিলে আকৌ মন্ত্ৰী উন্নয়ন কৰা কেনেকে হল এনে আপুনি কিবা মন্ত্ৰী এজনক বেয়া পালে ৰাজহুৱা ধনৰ আচলতে অপব্যৱহাৰটো যাতে হব নোৱাৰে সেইটো কাৰণেই অসম চৰকাৰে ইতিমধ্যে কিছুমান চিকিৎসা য'ত আমাৰ চৰকাৰী হস্পিতেলত নাপাব এনেধৰণৰ সকলো চিকিৎসাই ব্যক্তিগত নাৰ্ছিং হোমসমূহত কৰিব পাৰিব তাত ক'তো বাধা নিষেধ নাই ধনীসকলৰ কাৰণে থাকিব নাৰ্ছিং হোম দুখীয়াসকলৰ কাৰী কাৰণে থাকিব আপোনাৰ হস্পিটেল এনেধৰণৰ কথাটো নহয় যি চিকিৎসা য'ত পাব চৰকাৰী হস্পিটেলত নাপাবলগীয়া চিকিৎসাসমূহ যদি নাৰ্ছিং হোম প্ৰয়োজন হয় তাতে আয়ুস্মান কাৰ্ডৰ মানুহসকলেও পাব সেইটো নিশ্চিত হৈ আছে আপোনালোকে কনফিউজ নকৰিব আৰু এই ধৰণৰ ভুল বাৰ্তাটো ৰাইজক নিদিব যে আয়ুস্মান কাৰ্ড এতিয়াৰ পৰা মানে বন্ধ হৈ গ'ল বা তাৰ চিকিৎসা নাপায় সকলো ধৰণৰ চিকিৎসা আৰু নিচাৰিব এনেধৰণৰ মানুহ উচিত নহয় কাৰণ আপোনাক চিকিৎসা লাগে আমাৰ গৰীব মানুহৰ কাৰণে চিকিৎসা লাগে আৰু সেই চিকিৎসা পোৱাৰ কাৰণে যিটো ব্যৱস্থা সেই ব্যৱস্থাটো এতিয়াও চৰকাৰে বাহল ৰাখিছে সেয়া নাৰ্ছিং হোমতে হওক আৰু সেয়া আপোনালোককো মাজে মাজে হস্পিটেলসমূহ যাবলৈ অনুৰোধ জনালোঁ ভাল হ'লেতো ভালেই আমিও ভাল পাওঁ কাৰণ চৰকাৰী চিকিৎসালয়ত আকৌ ভাল চিকিৎসকসকলো আছে তেওঁলোকৰ ওপৰত বিশ্বাস আৰু আস্থা আছে ব্যৱস্থাটো কেৰণমুক্ত হ'লে ভাল আৰু নিৰ্বাচন আহিছে গতিকে উপ নিৰ্বাচনকেন্দ্ৰিক চৰ্চা বিতৰ্ক থাকিব কিন্তু আপোনালোকে নিজৰ বিবেক বিবেচনাৰে কি যিকোনো ৰাজনৈতিক সিদ্ধান্ত গ্ৰহণ কৰিব ধন্যবাদ জনাইছোঁ সকলোকে অনুষ্ঠান সমৰণি এইটো মাই থান স্টিল নহয় অ ওসৰ সুবৰিয়া সকলে লগাইছে ষ্ট্ৰং মানে মাই থান স্টিল ডালমিয়া সিমেন্ট জিবিলা